পৰিৱৰ্তিত পৰিস্থিতিত ৰাজ্যৰে নহয় দেশৰো ৰাজনীতিত প্ৰাসংগিক হৈ উঠিছে আঞ্চলিক শক্তিসমূহ এনে প্ৰেক্ষাপটত অসম গণ পৰিষদৰ ওপৰতো দৃষ্টি নিবদ্ধ হৈছে ৰাজনৈতিক পৰ্যবেক্ষকসকলৰ কিন্তু কেতবোৰ ঘটনা প্ৰবাহেৰে বিতৰ্কৰ ধুমুহাও চলিছে অসমৰ আঞ্চলিক দলটোক লৈ নাগৰিকত্ব সংশোধনী বিধেয়ক যিখন বিধেয়কক লৈ সমগ্ৰ ৰাজ্য জুৰি এক উত্তাল পৰিৱেশৰ সৃষ্টি হৈছে তাত সেই প্ৰতিবাদত চামিল হৈছে অসম গণ পৰিষদ কিন্তু তাৰপিছতো বিতৰ্কই এৰা দিয়া নাই আঞ্চলিক দলটো আজি সাক্ষাতত সোণোৱাল মন্ত্ৰীসভাৰ জ্যেষ্ঠ মন্ত্ৰী তথা অসম গণ পৰিষদৰ সভাপতি অতুল বৰাৰ পৰা এনে বহু বিতৰ্ক দলটোৰ ভৱিষ্যত অসমবাসীৰ আশা আকাংক্ষাৰ অনেক প্ৰশ্নৰ উত্তৰ বিচৰা হ'ব বৰাডাঙৰীয়া আপোনাক এই অনুষ্ঠানলৈ মই আদৰণি জনাইছোঁ ধন্যবাদ অজিত্যা ময়ো এই মুহূৰ্তত আপোনাৰ লগত এই আলোচনাত অংশ ল'বলৈ পাই আনন্দিত হৈছোঁ আপুনি কৈয়ে গৈছে যে বিতৰ্কৰ আৱৰ্তত সোমাই পৰিছে অসম গণ পৰিষদ যদিও আমি এই বিধেয়কখনৰ বিৰোধিতা কৰিছোঁ মই নিশ্চয় আলোচনাত যদিও বা বিষয়টোৱে যথেষ্ট সংবাদ মাধ্যমত গুৰুত্ব লাভ কৰিছে বা চৰ্চা চলিছে তথাপিও মই এই অনুষ্ঠানত আকৌ এবাৰ আপোনাক প্ৰশ্নটো সুধিব লাগিব হয় যে সেইদিনাৰ কেবিনেট বৈঠকত আপোনালোকে নাগৰিকত্ব সংশোধনী বিধেয়কৰ প্ৰসংগ উত্থাপন কৰিছিল হয় আমি উত্থাপন কৰিছিলোঁ চাওক আমি চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল টু থাউজেণ্ড ছিক্সটিনৰ আৰম্ভণিৰ পৰা বিৰোধিতা কৰি আহিছোঁ আৰু আমাৰ স্থিতিটো অতি স্পষ্ট অন্য ৰাজনৈতিক দলৰ তুলনাত কাৰণ এই বিষয়টো জড়িত আছে অসম চুক্তিৰ লগত আৰু অসম চুক্তি হৈছে দীঘলীয়া অসম আন্দোলনৰ ফল আঠশ পঁচপন্নজন শ্বহীদ হৈছিল গতিকে অসম চুক্তি ভংগ কৰা কাৰ্যক আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ আৰু অসম চুক্তিমতে এটা কথা স্পষ্ট যে ঊনৈছশ এসত্তৰ চনৰ পঁচিছ আপোনালোকে সেইদিনাৰ বৈঠকৰ কথাটোক লৈ যথেষ্ট যিহেতু বিতৰ্ক হ'ল আপোনালোকৰ ওপৰত কিছুমান ভুৱা অভিযোগ জাপি দিয়া হ'ল আপোনালোকৰ সতীৰ্থৰ ফালৰ পৰাই হয় সেইকাৰণে মই কৈছোঁ যে আপোনালোকে প্ৰথম কথা হ'ল প্ৰসংগটো উত্থাপন কৰিছিল প্ৰসংগটো উত্থাপন কৰিছিলোঁ চাওক প্ৰসংগটো উত্থাপন কৰিছিলোঁ মানে এইটোতো অসমৰ ৰাইজেও আমাক কোৱা নাই যে এই বিষয়টো কেবিনেটত উত্থাপন কৰক উপস্থাপন কৰক এইটো অসম গণ পৰিষদ দলে দলৰ মজিয়াত লোৱা এটা সিদ্ধান্ত আৰু দলটোৰ মইয়ে সভাপতি গতিকে উঠাম বুলি মই তাৰ আগদিনাও সংবাদ মাধ্যমে সোধোতেহে মই কৈছোঁ যে উঠাম আৰু এবাৰ যেতিয়া মুখৰ পৰা কথাটো ওলাই গৈছে মই যেতিয়া কওঁ আৰু সেইটো কৰোঁ আৰু ভৱিষ্যতে কিবা যদি কওঁ নিশ্চিতভাৱে কৰিম কিন্তু সেই আকৌ সেই কথাটো ৰাইজে হিমন্ত বিশ্ব শৰ্মাই নেকি যে আপোনালোকৰ এতিয়া ভিতৰৰ একেবাৰে কথাবোৰ কোৱাটো মোৰ কাৰণে নিশ্চয় সমীচীন নহ'ব আৰু সেই কেবিনেটত যিহেতু আমি আমি গোপনীয়তা আৰু শপত লওঁ গতিকে বহু কথাই বাধ্যবতাকতৰ খাতিৰত কেতিয়াবা আমি প্ৰকাশ নকৰোঁ আৰু কেবিনেটৰ কথাখিনি কোৱাৰ কাৰণে পাটোৱাৰীকেই মাননীয় মুখ্যমন্ত্ৰীয়ে দায়িত্ব অৰ্পণ কৰিছিলো একেবাৰে ন মেমৰি নামৰ কথা নাই আজি যিকোনো এটা বিষয় যেতিয়া জৰুৰী বুলি বিবেচনা কৰে কেবিনেটৰ কোনো মেম্বাৰে উপস্থাপন কৰে তেতিয়াহ'লে সেই বিষয়টো আলোচনা কৰিব পাৰে এজেণ্ডাত নাথাকিলেও আলোচনা কৰিব পাৰে গতিকে তেনেকুৱা অলেখ উদাহৰণ যোৱা সময়ছোৱাত আছে আমি চৰকাৰ হোৱাৰ পিছত দ্বিতীয়াৰ পৰা আমি মন্ত্ৰী হৈ আছোঁ তেনেকুৱা কেতবোৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু আমি তেনেকৈয়ে কথাটো ভাবিছিলোঁ কাৰণ এই বিষয়টোত যিহেতু ভাৰতীয় জনতা পাৰ্টীৰ স্থিতি এটা সুকীয়া আমাৰ স্থিতি এটা সুকীয়া আমি এখন বাতিলৰ কথা কৈছোঁ তেওঁলোকে বাতিলৰ বিপক্ষে আছে আৰু বিলখন কেন্দ্ৰত কেন্দ্ৰীয় চৰকাৰে এই বিলখন আনিছে গতিকে আমি নিশ্চিত যে বিলখন গভমেণ্টে হয়তো খুব সহজে গভমেণ্টৰ তৰফৰ পৰা এইটো নানিব কাৰণ এইটো কেবিনেটত লোৱা এটা সিদ্ধান্ত কিন্তু আমাৰ কথা হ'ল যে আমি বিভিন্ন প্ৰতিবাদী কাৰ্যসূচী আমি গ্ৰহণ কৰিছোঁ দলৰ বাহিৰ দলে বাহিৰত কৰিছে আনকি নেডাৰ মিটিঙতো সিদিনা মুখামুখিকৈয়ে ভাৰতীয় জনতা পাৰ্টীৰ আস্তিত্ব নেতৃত্বৰ আগত এই কথাখিনি কৈছোঁ গতিকে এতিয়া আমি সেই বিষয়টো উপস্থাপন কৰাটো সত্য মই আজিও নকলোহেঁতেন যদিহে এই কথাটো লৈ বিতৰ্ক নহ'লহেঁতেন আৰু যোৱাকালি প্ৰমিলা বাইদেউ বাইদেউ প্ৰমিলাৰিণী ব্ৰহ্মা ডাঙৰীয়া নীয়ে খুব চন্দ্ৰমোহন পাটোৱাৰীয়ে ক'লে তাৰ পৰা আপোনালোকৰ ওপৰত নানা ধৰণৰ অভিযোগ উত্থাপিত হ'ল বিৰুদ্ধে হয় তাৰপিছত তেওঁলোকৰ আচৰিত হ'লোঁ মই যে পৰিমল শুক্লা বৈদ্যৰ দৰে তেওঁ সৎ সাধাৰণতে অলপ সৎ ব্যক্তি বুলি সকলোৱে কয় তেওঁ কিন্তু ক'লে যে উত্থাপন হোৱা নাছিলে তাৰপিছত কালি প্ৰমীলা ৰাণী বৰ্ম তেখেতে আপোনালোকে এইখন যে মিছা কথা ক'ব নাপায় বুলি কৈ আপোনালোকে বিষয়টো উত্থাপন কৰা বুলি কৈছে হয় আৰু উপ বিষয়টো উত্থাপন কৰালৈকে আমাৰ আমি আমাৰ কথা আছিল কি আমিতো বিষয়টো আনিব লাগে আৰু এইটো যদি আলাপ আলোচনাৰ লৈ লৈ আনিব পাৰোঁ তেতিয়াতো খুবেই ভাল কথা কিন্তু তেতিয়া কথাটো ওলাল যে বিষয়টো যিহেতু এই ক্ষেত্ৰত ভাৰতীয় জনতা পাৰ্টীৰ দৃষ্টিভংগী সুকীয়াটো সুকীয়াই কিন্তু এন আৰ চি ওলোৱাৰ পিছত ক'ব পৰা কথা দুই একে কৈছে সেই কথাখিনি আহিছে বি পি এফেও তেওঁলোকৰ স্থিতি সম্পৰ্কে কিছু ঠিক ঠাক কৰিবলগীয়া আছে এই কথাটো কৈছে অসম গণ পৰিষদৰ দৃষ্টিভংগী স্পষ্ট ক'লে যে এইটো কৰ্ডিনেশ্যন কমিটিত প্ৰথমতে আলোচনা কৰি তাৰ পৰা আগবাঢ়িব লাগে মুখ্যমন্ত্ৰীয়ে ক'লে মুখ্যমন্ত্ৰী হয় গতিকে ইয়াত আপোনালোকে যেতিয়া বিষয়টো উত্থাপন কৰিলে তাৰ বিৰোধিতাত প্ৰথমে হিমন্ত বিশ্ব শৰ্মা আৰু সিদ্ধাৰ্থ ভট্টাচাৰ্য মই ইমান ভিতৰলৈ নহয় ভিতৰলৈ নহয় এইকাৰণে কৈছোঁ আপোনাক মই দেখুৱাব পাৰোঁ যে পিছত ওলাই আহি সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়াই কিন্তু কৈছে যে ৰাজনৈতিক দল হৈ নাহিলে নহ'ব তাত মন্ত্ৰী হৈ আহিব লাগিব কেবিলাক ভিন্নজনৰ ভিন্ন মত আৰু হয় সেই কথাটো ওলাইছে যে ইয়াত অৱশ্যে তেনেকৈ কৈ পেলাই আকৌ এইটো হ'ল যে আপোনালোকে যে উত্থাপন কৰিছিলে এইটো প্ৰমাণ কৰিলে হয় লগতে তেওঁ তাৰ বিৰোধিতাও কৰিলে হয় বিৰোধিতাটো তেওঁলোকে মুকলিভাৱে কৰি আছে তেখেতক কৰিছে বা বাহিৰতো সেই কথাখিনি সকলোৱে জানে যে কোনে বিৰোধৰ বিলখনত আপোনালোকে হয় হয় নহয় কেবিনেটত বিষয়টো উত্থাপন কৰিছো মই নহয় মোৰ দুইজন সহযোগীয়ে অসম গণ পৰিষদ দলৰ যি যোগৰাকী মন্ত্ৰী আছে সকলোৱে কেশৱ মহন্ত আৰু ফণীভূষণ চলি হয় গতিকে তেতিয়া কথাখিনি এনেকুৱা ধৰণৰ আলোচনা হৈছে মই যিখিনি কৈ গৈছোঁ এইটো কি কয় আপুনি যে এই যে কৈছে যে আমি দল হৈ নাহো কেবিনেটলৈ মন্ত্ৰী হৈ আহোঁ গতিকে ৰাজনীতিৰ কথা নচলিব এইটো কি কয় আপুনি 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 জনগনৰ ওচৰত দায়বদ্ধ জনগণৰ ওচৰত দায়বদ্ধ হয় আপোনাৰ এইটো কথা মই বুজি পোৱা নাই যে মন্ত্ৰীসকলৰ মাজত কেবিনেটে হৈছে সৰ্বোচ্চ নীতি নিৰ্ধাৰণৰ হয় এটা হেৰি সেই বৈঠকত কিয় মন্ত্ৰীসকলৰ মাজত বিষয়টো আলোচনা কৰিব নোৱাৰি কি ভাবে আপুনি মই মই ভাবোঁ যে এইটো এটা জ্বলন্ত সমস্যা এটা অগ্নিগৰ্ভ পৰিস্থিতিৰ সৃষ্টি হৈছে অসমৰ ইমূৰৰ পৰা সিমূৰলৈ প্ৰতিবাদত অংশ লৈছে আটাইতকৈ ডাঙৰ কথা এইবাৰ আপোনালোকে সংবাদ মাধ্যমে যিটো ভূমিকা গ্ৰহণ কৰিছে মই বিশেষভাৱে আপোনাৰ কথাই কওঁ আপোনালোকে যিদৰে আগবাঢ়ি গৈ পেলাই ৰাজপথলৈ ওলাইছে জইণ্ট পাৰ্লামেণ্টেৰী কমিটিক লগ ধৰিছে গতিকে এনেকুৱা কথাখিনি যোৱা দিনবিলাকত মনত পৰা দিনৰ পৰা এনেকৈ এনেকৈ ঐক্যবদ্ধভাৱে ৰাজপথলৈ ওলোৱা আমি ইমান প্ৰত্যক্ষ কৰা নাই গতিকে এইটো এটা ডাঙৰ কথা গতিকে এনে পৰিস্থিতিত মই বিচাৰিছিলোঁ বা আমাৰ দলে বিচাৰিছিল যে বিষয়টো কেবিনেটত গুৰুত্ব সহকাৰে আলোচনা কৰিব লাগে আৰু ঠিক মেঘালয়ৰ দৰে মেঘালয়ৰ দৰে মেঘালয় চৰকাৰে যিধৰণে গ্ৰহণ কৰিছে তেনে এটা সিদ্ধান্ত আমাৰ চৰকাৰে গ্ৰহণ কৰিবলগীয়া আমি এইটোৱেই বিচাৰিছিলোঁ আৰু সেইকাৰণেই আমি কেবিনেটত এই বিষয়টো উপস্থাপন কৰোঁ কিন্তু এইটো দেখা গ'ল যে আকৌ এবাৰ কেবিনেট বৈঠকৰ অন্ততঃ আপোনালোকৰ মাজত থকা মত পাৰ্থক্য বা বিষয়টোত কাৰ কি স্থিতি এই কথাটো স্পষ্ট হৈ গ'ল আৰু সেইটো ভয় এটা বোধকৰ চন্দ্ৰমোহন পাটোৱাৰীয়ে বাহিৰত আহি পেলাই কৈ পেলালে যে আপোনালোকে বিষয়টো উত্থাপনে কৰা নাছিল তাৰ পৰাই গোটেই গণ্ডগোলটো আৰম্ভ হৈ গ'ল গতিকে পাটোৱাৰী কি মিছলীয়া মই কি ক'ম সেইটো আপোনাক মানে সামাজিক জীৱনত আছে কি উদ্দেশ্যে ক'লে এই কথাটো তেখেতে নিশ্চয় ভালকৈ জানো পাটোৱাৰীৰ উদ্দেশ্য কি মই সেইটো বুজি পোৱা নাই বুজি পোৱা নাই আমি পাটোৱাৰী যিটো কৈছিলে হয় সেই কথাটো শুনিব খুজিছোঁ নহয় গতিকে নাই বুলি ক'লে কিন্তু আপুনি কৈছে যে এনেকৈ এজেণ্ডা নাথাকিলেও আপুনি দুটা বছৰত বহুত তেনেকুৱা এজেণ্ডা নাথাকিলেও উঠাইছে আৰু উঠাব পাৰে সেইটো কথা খাটাং এইটো তাত কোনো মই বাধা দেখা নাই আৰু আপুনি এনেকৈ কোৱাৰ কাৰণে পিছৰ দিনা সংবাদমেল পাতি হয় সাংঘাটিক বিতৰ্কৰ অভাৰ নাইট মই ভবা নাছিলোঁ মই যিহেতু নিজে ভাবোঁ যে কেবিনেটৰ এগৰাকী ডিচিপ্লিন মেম্বাৰ আৰু মুখ্যমন্ত্ৰীৰ অনুৰোধত কাৰণ মুখ্যমন্ত্ৰী হৈছে কেবিনেটৰ সৰ্বে সৰ্বা গতিকে সেই কথাখিনি মই প্ৰকাশ কৰা নাছিলোঁ কি ইমান ইমান প্ৰতিক্ৰিয়া হ'ব বুলি ময়ো ভবা নাছিলোঁ মই ভাল পাইছোঁ যে মই গম পাইছোঁ ৰাইজে আমাক কিমান ভাল পায় বা ৰাইজে আমাক কেনেধৰণে সজাৰ্ভ কৰি আছে আৰু আমাৰ পৰা আশা কৰে আৰু মই ভাবিছোঁ এই বিতৰ্কটো বেয়া হোৱা নাই মানে এতিয়া বিতৰ্কৰ কথা আহিছে কিন্তু মই ভাবোঁ যে সোণ পুৰিলে উজ্জ্বল হয় আৰু আমি সমাজৰ প্ৰতি অধিক দায়বদ্ধ হৈ আহি থকা দিনবিলাকত অধিক সচেতন হৈ আমি সাৱধান হৈ আমি যে আগবাঢ়িব লাগিব এই কথাই প্ৰমাণ কি ক'ব লাগিছিলে আচলতে বাহিৰলৈ আহি এতিয়াতো আৰু বহুত কথা গোপনে থকা নাই মই এই বিষয়টোত আৰু বেছি নহয় নহয় ক'ব খোজা নহয় কিন্তু পাটোৱাৰী ডাঙৰীয়াই কথাখিনি যিধৰণে প্ৰকাশ কৰিলে প্ৰকাশভংগীটো যদি এইটো বেলেগ হ'লহেঁতেন তেতিয়াহ'লে নিশ্চয় ইমান আৰু হয় মুখ্যমন্ত্ৰী অশ্বলা আপোনালোকক অনুৰোধ কৰিলে যে কৰ্ডিনেশ্যন কমিটিত বিষয়টো উত্থাপন কৰা হ'ব বহুতে এতিয়া বিজেপি দলৰ অভ্যন্তৰত বহুত ঘটনাৰ ঘটা বুলি প্ৰকাশ কৰিছে দলৰ মানুহেই কৈছে যে তাত ষড়যন্ত্ৰ চলিছে এই যিটো হৈ গ'ল এইটো এটা ষড়যন্ত্ৰৰ অংশ বুলি ভাবে নেকি আপুনি সোণোৱালৰ বিৰুদ্ধে চাওক কোনটো কথা কৈছে অজিত দাস নাই ধৰক এতিয়া দলৰ ভিতৰত বিজেপি দলৰ শাসক দলৰ ভিতৰত সংঘাত দণ্ডৰ কথা ওলাইছে তাৰ বিধায়কেই মুকলিকৈ কৈছে ষড়যন্ত্ৰ চলাৰ কথা সোণোৱালৰ বিৰুদ্ধে ইত্যাদি ইত্যাদি নানান বিতৰ্ক চলিছে তে এই যে পাটোৱাৰী এটা পৰিস্থিতিটো হঠাৎ সলনি কৰি পেলালে এগৰাকী কেবিনেট মন্ত্ৰী হৈ তেওঁ যিধৰণে আপোনালোকৰ সতীৰ্থ বুলি কেবিনেটতো আপুনি কৈছে যে মন্ত্ৰী হিচাপে তেওঁলোকেই কৈছে যে ইয়াত ৰাজনীতি নাহে এটা তেওঁলোকৰ কিন্তু কণ্ট্ৰাডিক্টৰী কথাবিলাক পৰস্পৰৰ বিৰোধী এই তেওঁ যে এনেকৈ কৈ পেলালে পৰিস্থিতি যে এনেকুৱা হ'ল মুখ্যমন্ত্ৰী যে অস্বস্তিত পৰিলে এইটো সেই ষড়যন্ত্ৰৰ ক'ৰবাত এটা অংশ বুলি আমি ক'ব পাৰোঁ নেকি চাওক অসমৰ ৰাইজে বহু আশাৰে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত এখন চৰকাৰ পাতিলে কংগ্ৰেছৰ দীঘলীয়া শাসনকালত যিবিলাক ঘটনা পৰিঘটনা সংঘটিত হৈছিল দুৰ্নীতি ভ্ৰষ্টাচাৰ সংঘটিত হৈছিল আৰু সেইবাৰ বাবে এটা পৰিৱৰ্তন বিচাৰিছিল গতিকে ৰাইজে আমাৰ পৰা বহুখিনি আশা কৰিছিল আৰু আমি পাৰ্টনাৰ হিচাপে আমি অনুভৱ কৰোঁ যে আমি ৰাইজৰ যিবিলাক অনুভূতি আমি চৰকাৰখনে হৃদয়ংগ্ৰম কৰিব লাগিব সেইটো কথা দেৱালৰ লিখন আমি পঢ়িব পাৰি কথা ঠিকেই আমি সকলোৱে এইটো বিচাৰিছে কিন্তু তেওঁলোকে দেৱালৰ লিখন পঢ়িব খোজা নাই হয় খালি মোৰ কথাটো খুব পোনপটীয়া যে চন্দ্ৰমোহন পাটোৱাৰীয়ে এনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰাৰ আঁৰত কি ধৰণৰ ৰাজনীতি থাকিব পাৰে আঞ্চলিক দলটোক তেওঁক ক্ষতি কৰাৰ বা আঞ্চলিক দলটোক হ'ল ঠেকত পেলোৱাৰ এটা ফন্দি হ'ব পাৰে নহয় আপোনালোকে এইটো পৰ্যালোচনা কৰিব লাগিব ন গোটেই কথাটো যিটো কথাৰ কাৰণে আপোনালোকে গোটেই গোপনীয়তা ভংগ কৰিবলৈ সংবাদমেল পাতিবলগীয়া হ'ল সংবাদমেল পাতিবলগীয়া হ'ল গতিকে আঞ্চলিক দলটোক বিপদত পেলোৱা তেওঁলোক হলঠেকত পেলোৱা এনেকুৱা এটা উদ্দেশ্যে কাম কৰিছে জিভা পিছল খালে বৰ দিগদাৰ এনেও তেখেতে অলপ কথাটো কৈয়ে নহয় এতিয়া মই কি ক'ম মই ষড়যন্ত্ৰ বুলি মই ঘপককৈ নকওঁ যিয়ে কি নহওক কিন্তু কথাটোৱে আমাক বৰ অস্বস্তিত পেলালে আৰু আমাৰ ভাৱমূৰ্তি বিনষ্ট কৰিলে আৰু মানে ৰাতিৰ ভিতৰতে এনেকুৱা এটা পৰিৱেশ সৃষ্টি হ'ল সমগ্ৰ অসমতে আমাৰ কৰ্মীসকলেও যথেষ্ট মনত কষ্ট পালে আৰু ৰাইজেও আমাৰ ওপৰত যথেষ্ট কিছুদিনৰ আগত প্ৰায় পঞ্চায়ত নিৰ্বাচনক কেন্দ্ৰ কৰি তেওঁলোকৰ সভাপতিগৰাকীয়ে নক'বলগীয়া কথা কিছুমান কৈ আহিছে হয় এইটো বহুত আগত চৰ্চা হৈছে আপোনালোকৰ দলৰ নেতাই তাৰ বিৰুদ্ধে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে হয় আৰু আমিও বিহু সময়ত এইবোৰ আলোচনা কৰিছোঁ আৰু তেওঁলোকে মিত্ৰতাৰ যিটো ধৰ্ম বুলি কয় সেই ধৰ্মটো ৰক্ষা আগতেও কৰা নাই বহু সময়ত তেওঁলোকে কিন্তু একপক্ষীয়ভাৱে কৈ দিছে যে আমি অকলে নিৰ্বাচন খেলিম ইয়াৰ নেতাই স্থানীয় নেতাই কৈছে যে আমি অকলে খেলিম অথচ আহি পেলাই তেওঁলোকৰ সৰ্বভাৰতীয় সভাপতিগৰাকীয়ে আকৌ কৈছে নহয় আমি একেলগে খেলিম এই কথাবিলাক খুব লক্ষ্য কৰিবলগীয়া ন আমি খুব সূক্ষ্মভাৱে লক্ষ্য ৰাখিছোঁ কাৰণ আমি কেন্দ্ৰীয় নেতৃত্বৰ লগতহে আমি আলাপ আলোচনা কৰি মিত্ৰতাত আৱদ্ধ হৈছিলোঁ দুহেজাৰ ষোল্ল চনৰ নিৰ্বাচনত এতিয়া দেখিছোঁ যে দলটোৰ ভিতৰত দলীয় শৃংখলা ভংগ কৰি ৰাজ্যিক কমিটিৰ বা বাহিৰত থকা বহুতে তেনেকুৱা মন্তব্য কৰে যাৰ পৰিণতিত কেতিয়াবা আমাৰ সতীৰ্থও মানে কাউণ্টাৰ দিবলগীয়া হয় ক'বলৈ বাধ্য কৰায় কিন্তু মিত্ৰতাৰ ধৰ্মটো আমি সকলো পক্ষই মানি চলিব লাগিব যিহেতু মিত্ৰজোঁটৰ চৰকাৰ ইয়াত আছে কিন্তু নহয় তেওঁলোকেতো প্ৰথম অৱস্থাত ভংগ কৰিছে আমিতো স্পষ্ট সেইটো দেখা পাইছোঁ হয় তে আপোনালোকে সভাপতিক লগ পাওঁতে কৈছে নেকি যে এইখিনি কথা কৈছোঁ আমি এনেকুৱা ধৰণৰ এনেকুৱা ধৰণৰ ঘটনাবিলাকৰ কথা আমি কৈছোঁ গতিকে এনেকুৱা ধৰণৰ হৈ থাকিলে নিশ্চিতভাৱে মিত্ৰতা দীৰ্ঘস্থায়ী নহ'ব এই কথাও আমি কৈছোঁ কাৰণ আজি আপোনাৰ এই ঘটনাটোৰ পিছত কোনোবা শীৰ্ষ নেতৃত্বই সৰ্বভাৰতীয় নেতৃত্বই কোনোবাই আপোনাক যোগাযোগ কৰিছে নাই কৰা নাই কৰা নাই কোনেও যোগাযোগ কৰা মুখ্যমন্ত্ৰীয়ে কোনদিনৰ পিছত এই ঘটনাটোৰ পিছত বিধানসভাৰ নিৰ্বাচনৰ আগতে আপুনি এই অনুষ্ঠানলৈ আহিছিলে মোৰ এই অনুষ্ঠানলৈ হয় তেতিয়া বিজেপিৰে মিত্ৰতা প্ৰসংগত মই আপোনাক কৈছিলোঁ যে ৰঘুমলাৰ দৰে কেনেদৰে মিত্ৰ আঞ্চলিক বা সৰু সৰু দলবিলাকক বিজেপিয়ে গ্ৰাস কৰিব খোজে এতিয়া যিটো চলি আছে বা শেহতীয়া যিটো পাটোৱাৰী উক্তি বা যিধৰণে পাটোৱাৰীয়ে আপোনালোকক জনমানসত হেয় প্ৰতিপন্ন কৰাৰ চেষ্টা কৰিলে সেইটো তাৰেই এটা মানে ইংগিত বুলি আপুনি নাভাবে নেকি চাওক দিনক দিনে গোটেই সমগ্ৰ দেশতে আঞ্চলিক ৰাজনীতিৰ আঞ্চলিক দলসমূহৰ প্ৰাসংগিকতা কিন্তু বহু পৰিমাণে বৃদ্ধি পাইছে আৰু সেইকাৰণেই আপুনি কোৱাৰ দৰে অসম গণ পৰিষদ দলৰ ওপৰতো অসমবাসীয়ে বা দেশবাসীয়ে চকু নিবদ্ধ কৰিছে গতিকে স্বাভাৱিকতে যিবিলাক সৰ্বভাৰতীয় ৰাজনৈতিক দল তেওঁবিলাকৰ দৃষ্টিভংগী আজি সৰ্বভাৰতীয় ৰাজনৈতিক দলৰ বহুতেই হয়তো ভাবিব পাৰে যে ইয়াত ৰাষ্ট্ৰীয় দলেই থাকক অসম গণ পৰিষদ বা তেনেকুৱা আঞ্চলিক ৰাজনৈতিক দলবিলাক যদি শক্তিশালী হয় স্বাভাৱিকতে ৰাষ্ট্ৰীয় ৰাজনৈতিক দলবিলাক মই অকল ভাৰতীয় জনতা পাৰ্টী বুলিয়ে কোৱা নাই বিপদত পৰে তেওঁলোকৰ ৰাষ্ট্ৰীয় যি এজেণ্ডা সেই এজেণ্ডাবোৰ ৰূপায়িত কৰোঁতে বহু সমস্যাৰ সন্মুখীন হয় কিন্তু অসমৰ মানুহৰ যি চিন্তা চৰ্চা যোৱা সময়ছোৱাত আমি অনুভৱ কৰিছোঁ যে জাতীয়তাবাদৰ প্ৰাসংগিকতা দিনক দিনে বৃদ্ধি পাইছে আৰু কম বেছি পৰিমাণে অসমৰ মানুহবিলাক জাতীয়তাবাদী কাৰণ ইয়াত ভাষাৰ কাৰণে আন্দোলন কৰিবলগীয়া হৈছে তেল উদনাৰ কাৰণে আন্দোলন কৰিবলগীয়া হৈছে আৰু অসমৰ জনসাধাৰণ আৱেগিকভাৱেই ৰাজ্যখনৰ স্বাৰ্থত সময়ে সময়ে ঐক্যবদ্ধ হৈ সাংঘাটিক এটা পৰিৱেশ সৃষ্টি কৰিছে বা প্ৰতিবাদী কাৰ্য আমাৰ বিৰুদ্ধে আপোনালোকে কি মানে কেনেকুৱা ধৰণৰ আপোনালোকৰ স্থিতি কি কেনেকুৱা জুইক যিদৰে কাপোৰে ঢাকি ৰখোৱা সম্ভৱ নহয় গতিকে এই যিটো আমাৰ সংগামী সত্তা অসম গণ পৰিষদ দলৰ ইয়াক ঢাকি ৰাখিব নোৱাৰে হয় অসম গণ পৰিষদ দল দুৰ্বল হৈছে কিয় দুৰ্বল হৈছে যে বিদেশী নাগৰিক বহিষ্কাৰৰ দাবীত চলা গণ আন্দোলনৰ পাছত অসম চুক্তি ৰূপায়ণৰ বাবে অসম গণ পৰিষদ দলক জন্ম দিছিল অসমৰ মানুহে দুবাৰ আমি চৰকাৰ গঠন কৰাৰ পিছত আমি বিদেশী নাগৰিক ইচ্ছুটোৰ ক্ষেত্ৰত সফল কাম যে আমি হ'ব নোৱাৰিলোঁ আই এম ডি টি আইন যে আমাৰ বেৰিয়াৰ হ'ল সেই ফলস্বৰূপে হয়তো আৰু দুই এক কেতবোৰ হয়তো জনসাধাৰণৰ দৃষ্টিত পৰিছে যিবিলাক কাম আমাৰ পৰা আশা কৰা নাছিল তেনে কেতবোৰ ঘটনা পৰিঘটনা সংঘটিত কৰাৰ কাৰণে আমাক ৰাইজে প্ৰধান বিৰোধী দলৰ ভূমিকাওতো যোৱা সময়ছোৱাত গ্ৰহণ কৰিবলৈ সুবিধা দিয়া নাই আজি পৰিৱৰ্তিত ৰাজনৈতিক পৰিস্থিতিত আমি গভমেণ্টৰ অংশীদাৰ হৈছোঁ কিন্তু আমাক মানুহে ভালকৈ চাই আছে ভালকৈ চাই আছে আৰু আমি দিনক দিনে অনুভৱ কৰিছোঁ যি অসম গণ পৰিষদৰ প্ৰতি ৰাইজ ধাৱমান হৈছে বিশ্বাস আৰু আস্থা ঘূৰি আহিছে গতিকে এইটো এটা লক্ষণীয় বিষয় আৰু আমি সেই বিশ্বাস আৰু আস্থা অটুট ৰাখিবৰ কাৰণে আমি সকলো ত্যাগ কৰি হ'লেও আমি ভৱিষ্যতৰ দিনত আমি আগবাঢ়িম সৰ্বভাৰতীয় প্ৰেক্ষাপটত আপোনালোকৰ দলৰ ভূমিকা কি হ'ব এই বিষয়ে আমি পাতিম হয় কিন্তু এই যে সংশোধনী বিধেয়কখনক লৈ মই পতা নাই বিষয়টোলৈ যিহেতু তেওঁ আমাৰ চৰকাৰৰ মুখ্যমন্ত্ৰী হয় মই বন্ধু হিচাপে মই অনুভৱ কৰোঁ যিহেতু আইন ডি টি আইন বাতিলৰ সোণোৱাল ডাঙৰীয়াই আছিল নাই হওক আৰু সদৌ অসম ছাত্ৰ সন্থাটো দীৰ্ঘদিন ধৰি একেলগে আমি কাম কৰিছিলোঁ তো মই এতিয়াও আশাবাদী আৰু সেই আশাতেই আছোঁ সেই আশাতেই আচলতে আছোঁ মই ভাবিছোঁ যে নিশ্চিতভাৱে যোগাত্মক দৃষ্টি যোগাত্মক যোগাত্মক পজিটিভ পজিটিভ ষ্টেপ ডেফিনেটলি গ্ৰহণ কৰিব কিন্তু সৰ্বানন্দ সোণোৱালে লাহে লাহে দেখা গৈছে যে তেওঁৰ লাহে লাহে মানুহে প্ৰথম অৱস্থাত সৰ্বানন্দ সোণোৱালক মানুহে এনেকৈ ভাবিছিলে আপুনি ভবাৰ দৰে যে মানুহজনে কিবা এটা কৰিব এই মানুহজনে অন্ততঃ ভিতৰৰ পৰাই এই কথাটো মানি ল'ব নোৱাৰিব কাৰণ তেওঁ অসম আন্দোলনৰ মাজেদি অহা অসম চুক্তিৰ মাজেদি অহা আৰু আই এম ডি টি বাতিল কৰা এজন ব্যক্তি কিন্তু এতিয়া লাহে লাহে তেওঁৰ ভূমিকাই সন্দেহৰ সৃষ্টি কৰিছে কথাটো এনেকুৱা যে সৰ্বানন্দ সোণোৱালে এটা উত্তৰ দিয়ে যে জাতিৰ স্বাৰ্থৰ বিৰুদ্ধে তেওঁ কেতিয়াও নাযায় একো নকৰে আমাৰ সম্পাদকসকলকো কৈছে সিদিনা কোনো বুদ্ধিজীৱীসকলক মাতিও কৈছে কিন্তু কথাটো এনেকুৱা যে কথাটো কি ধৰণে ল'ম মানে আজি ধৰক আমাক বুজাইছে আৰ এছ এছ বিজেপিয়ে বা বিজেপিৰ বহু নেতাই মন্ত্ৰীয়েও আমাক বুজাইছে যে হিন্দু বাংলাদেশী আনিহে অসমীয়াৰ অস্তিত্ব ৰক্ষা কৰিব পৰা যাব চাওক তেওঁ সেই কথাটোৰে জাতীয় স্বাৰ্থত বিঘ্নিত নাই কৰা বুলিও ভাবিব পাৰি কিন্তু যিটো কণ্টেক্সত কয় আমি ধৰক যিবোৰ তেওঁৰ সন্মুখত উত্থাপন কৰিলোঁ মই অলপ দীঘলীয়াকৈ ক'বলগীয়া হৈছে হয় উত্থাপন কৰাৰ পিছতে যেতিয়া কয় তেতিয়া আকৌ এইটো আহে মনলৈ যে সেই কথাখিনিৰ পটভূমিত যদি কয় যে মই জাতি স্বাৰ্থে তেতিয়া আমাক সমৰ্থন কৰাটো বুজায় মানুহ আমিতো আমিতো তেনেকেই ভাবিছোঁ আপোনালোকক কোৱা কথা বা সু সিদিনা এই সম্পৰ্কত যেতিয়া কথা বতৰা পাতিছিলোঁ ৰাজহুৱাকেই তেতিয়া কোৱা কথা বা বিভিন্ন সংগঠনক কোৱা কথা কাৰণ জাতীয় স্বাৰ্থৰ বিৰুদ্ধে নাযায় মানে জাতীয় স্বাৰ্থৰ বিৰুদ্ধে যোৱা কাম এটা গভমেণ্টে কৰিবলৈ যোৱা বুলিটো আমি কৈছোঁৱেই আমি অসমবাসীয়ে কৈছোঁ বিভিন্ন দল সংগঠনে কৈছে যে এইখন বিল আনি জাতীয় স্বাৰ্থৰ পৰিপন্থী কাম কেন্দ্ৰীয় চৰকাৰে কৰিব খুজিছে আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে জাতীয় স্বাৰ্থৰ বিৰুদ্ধে নাযায় কথাটো অতি স্পষ্ট দেখাত কিন্তু অস্পষ্টতা তাৰ মাজত আছে আৰু সেই বিশ্বাসতে আমি এতিয়া আছোঁ কিন্তু যেতিয়াই জানিম যেতিয়াই জানিম যে চৰকাৰখনে কেন্দ্ৰীয় চৰকাৰে হওক বা ৰাজ্য চৰকাৰে হওক জাতীয় স্বাৰ্থৰ পৰিপন্থী কাম কৰিব খুজিছে এই বিলৰ সমৰ্থন কৰিব খুজিছে তেতিয়া আমি নিশ্চিতভাৱে তাৰ পৰা আঁতৰি আহিম নহয় এটা কথা আৰু আপুনি স্পষ্ট কৰিব লাগিব হয় এতিয়া বহুতে কৈছে যে আপোনাক আপোনালোক ওলাই আহিব লাগিব হয় এনেকুৱা এটা বিভিন্ন সংগঠন ব্যক্তিয়েও পোৱা শুনা যায় কিন্তু আপোনালোকে এটা কথা কৈছে যে ভিতৰত থাকি আমি যুঁজ যোন কৰিম এতিয়া আপুনি আৰু অলপ স্পষ্ট কৰিব লাগে যে আপোনালোকৰ আচলতে স্থিতিটো কি কি কৰিব খুজিছে আপোনাক আমাৰ স্থিতি অতি স্পষ্ট আজি পিপুলছ মেণ্ডেতটো কি আছিল দুহেজাৰ ষোল্ল চনত পিপলছ মেণ্ডেট আছিল যে কংগ্ৰেছৰ অপশাসনৰ উৰ পেলাবলৈ ভাৰতীয় জনতা পাৰ্টীৰ লগত লগ হৈ নিৰ্বাচনত অৱতীৰ্ণ হ'ব লাগে আৰু আমাৰ লগতে কেইবাটাও দলেও সহযোগিতা আগবঢ়াইছিল তো সেইমতে ৰাইজে ৰায় দিলে ভাৰ্ডিক দিলে জনসাধাৰণে ভাৰ্ডিক দিলে আৰু অসম গণ পৰিষদ দলো এই চৰকাৰৰ অংশীদাৰ হ'ল মোৰ মনত এতিয়াও ভাৱ হয় এতিয়াও ভাবোঁ কাৰণ অসম আন্দোলনৰ সময়তে সেই কথাখিনি জাতীয় ৰাজনৈতিক পৰিৱৰ্তন কৈছিল যে বনৰীয়া হাতীক ধৰিবলৈ হ'লে ঘৰচীয়া হাতীৰ দ্বাৰাই ধৰিব লাগিব আজি ভিতৰত থাকি আমি শক্তিশালীভাৱে আমি যুঁজ দিছোঁ আমি প্ৰতিবাদ নকৰাকৈ থকা নাই আৰু বাহিৰত যিবিলাক দল সংগঠনে বিশেষকৈ সংগঠনে আজি আপোনালোক আগবাঢ়ি আহিছে ছাত্ৰ সন্থা আহিছে অন্যান্য প্ৰতিবাদী সংগঠন নতুন দিনক দিনে গা কৰি উঠিছে আমি সকলোৰে প্ৰতি আমাৰ শ্ৰদ্ধা আছে সকলোৰে প্ৰতি আমাৰ সন্মান আছে আৰু সেই সংগ্ৰামত আমি চাবিন হ'বলৈ অকণো আমি কুণ্ঠাবোধ নকৰোঁ আৰু অসম গণ পৰিষদেও নিজাববীয়াকৈ এই ক্ষেত্ৰত ভূমিকা গ্ৰহণ কৰিছে কাৰণ আমি দিল্লীত গৈ প্ৰধানমন্ত্ৰীক আমি এই কথাখিনি কৈছোঁ কাৰণ চৰকাৰ পাৰ্টনাৰ হিচাপে আমাৰ কথাখিনি কিন্তু গুৰুত্ব দিয়া বুলি আমি অনুভৱ কৰিছোঁ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই বিছ মিনিট আমাৰ কথা শুনিছে মহামান্য ৰাষ্ট্ৰপতিক লগ ধৰিছোঁ গৃহমন্ত্ৰীক কেইবাবাৰো লগ ধৰিছোঁ লগ ধৰি ৰাজ্যখনৰ বৰ্তমান পৰিস্থিতি আৰু আমাৰ দাবী সম্পৰ্কে সুস্পষ্টভাৱে গৃহমন্ত্ৰীৰ ওপৰত আমি ওচৰত আমি উপস্থাপন কৰিছোঁ গতিকে এইখিনি কৰাৰ সুযোগ পাইছোঁ সেই সিদিনা যিখন নেডাৰ মিটিং আছিল ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহ ডাঙৰীয়াৰ সন্মুখতে সন্মুখতে আমি এইখিনি কৰিছোঁ আমি এই কামখিনি আমি কৰি আছোঁ ভিতৰত থাকি সৌ সিদিনা আমি কেবিনেটত উপস্থাপন কৰিছোঁ আৰু বাহিৰতো আমি অংশ লৈছোঁ আৰু আমি এলানি আন্দোলনৰ কাৰ্যসূচী আমি গ্ৰহণ কৰিছিলোঁ পূৰ্বতেও কৰিছোঁ আৰু এতিয়াও অহা সাত তাৰিখৰ পৰা আৰম্ভ অহা সাত তাৰিখে বঙাইগাঁৱৰ পৰা আমি আৰম্ভ কৰিম শংখনাত মানে সংসদ শংখনাত বুলি আমি কাৰ্যসূচীটোৰ নাম দিছোঁ আমি সমগ্ৰ অসমতে তেনেধৰণে কৰিম আৰু জইণ্ট পাৰ্লামেণ্টেৰী কমিটি আমি লগ ধৰিছোঁ দিল্লীতো গৈ লগ ধৰিছোঁ ইয়াকো লগ ধৰিছোঁ আৰু সৰ্বভাৰতীয় যিবিলাক ৰাজনৈতিক দল আছে সেই ৰাজনৈতিক দলসমূহৰ নেতৃত্বকো লগ ধৰি আমাৰ সপক্ষে আমালৈ সহযোগিতাৰ হাত সম্প্ৰসাৰিত কৰিবৰ কাৰণে আমি তেওঁলোকক অনুৰোধ জনাইছোঁ আৰু ইয়াৰ পিছত আমি ভাবিছোঁ যে যিবিলাক ইলেক্ট্ৰনিক বা প্ৰিণ্ট মিডিয়া আছে সৰ্বভাৰতীয় লেভেলত সেইসকলকো আমি লগ ধৰাৰ ব্যৱস্থা কৰিম আৰু পাৰ্লামেণ্টৰ সময়ত পাৰ্লামেণ্টৰ সময়ত আমি গৈ ৰাজনৈতিক দলৰ নেতৃবৃন্দক আমি সাক্ষাৎ কৰিম আৰু মই এই চাগতে অনুৰোধ জনাওঁ যে অসমৰ যিকেইগৰাকী সংসদ আছে সঁচাকৈয়ে যদি অসমৰ স্বাৰ্থৰ কথা ভাবে তেতিয়াহ'লে দল মন্ত নিৰ্বিশেষে তেওঁলোকে সংসদৰ মজিয়াত বলিষ্ঠ পদক্ষেপ তেওঁলোকে দিয়ক তেওঁলোকৰ কণ্ঠ শুনিবৰ কাৰণে অসমবাসী আশাৰ বাট চাই আছে মই এতিয়াও দৃঢ়তাৰ বিশ্বাস কৰোঁ কাৰণ দেখিছিলোঁ যে আমাৰ দুগৰাকী সাংসদ যেতিয়া সংসদৰ মজিয়াত আছিল বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য কুমাৰ দীপক দাসৰ ভূমি সংক্ৰান্তত সবল প্ৰতিবাদ কৰিছিল দুজনেই দৃষ্টি আকৰ্ষণ কৰিছিল যদি তেওঁলোক পিছৰ পৰ্যায়ত থাকিলেহেঁতেন তেওঁলোকৰ কাৰ্যকাল সেইখন আঁতৰি আহিলে মই ভাবোঁ যে এইটো ইমান সহজে নহ'লহেঁতেন গতিকে চৈধ্যজন সাংসদে সংসদৰ মজিয়াত কিয় গৰজিব নোৱাৰে কিয় তেওঁলোকে ফাইট কৰিব নোৱাৰে আৰু তেওঁলোককতো আজি অসমৰ মানুহে কোৱা নাই যে তোমালোকে যদি মাত নামাতা তোমালোক ওলাই আহা আমি নকওঁ সেই কথা কাৰণ আমি ৰাজনৈতিকভাৱে এনে সমস্যাবোৰৰ সমাধান বিচাৰোঁ আমি এতিয়া ৰাজনৈতিক বিক্ৰী ব্যক্তি গতিকে আমি ভাবোঁ যে ভিতৰত থাকি কোনটো মুহূৰ্তলৈ আপোনালোক অপেক্ষা কৰোঁ আমি সেই মুহূৰ্তলৈকে থাকিম আমি যেতিয়া জানিম যে আমাৰ প্ৰতিবাদ স্বত্তেও অসমবাসীৰ প্ৰতিবাদ স্বত্বেও আজি তেওঁলোকে জনবিৰোধী কামটো কৰিবৰ কাৰণে আগবাঢ়ি আহিছে তেনেকুৱা উমান যদি আমি পাওঁ তেতিয়াহ'লে নিশ্চিতভাৱে আমি তাৰ পৰা আঁতৰি আহিম আৰু এইটো দৃঢ়তাৰে কওঁ অযোধ্যা আমি থকালৈকে এইখন বিল আমি সদনত গৃহীত হ'ব নিদিওঁ আমি যিকোনো মূল্যৰ বিনিময়ত আমি ইয়াক প্ৰতিৰোধ কৰিবলৈ যত্ন কৰিম আৰু ভিতৰত থকাৰ কাৰণে স্বাভাৱিকতে শাসকীয় দলৰো যথেষ্ট অসুবিধা হৈছে বা ভৱিষ্যতৰ দিনতো হ'ব যদি আঁতৰাই পঠাই বেলেগ কথা কিন্তু আমাক চৰকাৰে অংশীদাৰ হৈ থাকিবলৈ কৈছে আমি আছোঁ আমি সিদ্ধান্ত ল'ম আমি সততাৰ ৰাজনীতিৰ ওপৰত বিশ্বাস কৰোঁ আমি মূল্যবোধৰ ৰাজনীতিৰ ওপৰত বিশ্বাস কৰোঁ আৰু সততাৰে আমি ৰাজনীতি কৰিব বিচাৰিছোঁ মানে আমি আহিম আকৌ অন্যান্য প্ৰসংগলৈ আমি পাতি আছিলোঁ আৰু আপুনি কৈছে যে কোনো কাৰণতে আপোচ নহ'ব হয় আৰু ভিতৰত থাকি আপোনালোকে যুঁজখন অব্যাহত ৰাখিব আৰু তাৰ কাৰণে আপোনালোকে বাহিৰৰ যুঁজ যুঁজখন কিন্তু কমাই দিয়া নাই বা বাহিৰতো আন্দোলন কৰিছে ভিতৰতো আন্দোলন কৰিছে সেই কথাটো আপুনি স্পষ্ট ভাষাত কৈছে মই এটা কথা আপোনাক সুধিব খুজিছোঁ যে ধৰক আপোনালোকে এটা মিত্ৰতাৰ আছে বিজেপিৰ লগত ঊনৈছশ ঊনৈছ চনত অঁ দুহেজাৰ ঊনৈছ চনৰ লোকসভা নিৰ্বাচনত এই মিত্ৰতা থাকিব বুলি অমিত শ্বাহে ইয়াত ঘোষণা কৰি গৈছে ধৰি ল'লেও আপোনালোক মিত্ৰতা থাকিব কিন্তু আপোনালোকে এনেকুৱা এটা পদক্ষেপ ল'ব পাৰিব নেকি যে ক'লে ধৰক যে আমি এটা নিৰ্দিষ্ট সময় দিলে আপোনালোকে তিনিমাহ চাৰিমাহ এই সময়খিনিৰ ভিতৰত যদি কেন্দ্ৰই নিজৰ স্থিতি স্পষ্ট ন নকৰে এই বিধেয়কখনৰ সন্দৰ্ভত তেতিয়াহ'লে আপোনালোকে মিত্ৰতাৰ পৰা ওলাই আহিবলৈ বাধ্য হ'ব এই কথাটো ক'ব পাৰে নহয় চাওক আমি বহুবুধিক চাইছোঁ এই বিষয়টোৰ সম্পৰ্কত আমি ৰাজ্যখনৰ বিভিন্ন ঠাইত এতিয়া নাগৰিকসভা অনুষ্ঠিত কৰিছোঁ আৰু বিশেষকৈ আপুনি যিটো কথা ক'লে যে মিত্ৰতাত থকা নথকাৰ সম্পৰ্কত বা চৰকাৰত থকা নথকাৰ সম্পৰ্কত আজি বহুজনে বহু ধৰণৰ দিহা পৰামৰ্শ আগবঢ়ায় বা ৰাজহুৱাভাৱেও কয় এতিয়া নাগৰিকসভাবিলাক আজি গুৱাহাটীত এখন নাগৰিকসভা পাতিছিলোঁ অযোধ্যা আপুনি সেইখনত পাৰ্টিচিপেট কৰিছিলে সেই নাগৰিকসভাটো মই দেখিছিলোঁ যে গৰিষ্ঠ সংখ্যকে কৈছিলে যে নাই ঠিকে আছে আপোনালোকে ভিতৰত থাকি যুঁজখন কৰক সৰু সেইদিনা যোৰহাটত নাগৰিকসভা পাতিছিলোঁ তাতো গৰিষ্ঠ সংখ্যকে কৈছে যে আপোনালোকে ভিতৰত থাকি কৰক অৱশ্যেটো ঠিক দুই এজনে কৈছে যে ভিতৰত থাকি কেনেকৈ যুঁজ দিব বাহিৰলৈ ওলাই আহক এতিয়া সেইকাৰণে আপুনি স্পষ্ট কৰাৰ প্ৰয়োজন প্ৰয়োজন আছে গতিকে আমাৰ দলৰ ভিতৰৰ পৰাও যিখিনি আমি বিভিন্ন সময়ত বিভিন্নজনৰ কথা আমি শুনি আছোঁ বা তেখেতকৰ কথা শুনিয়ে আমি নিশ্চয় সিদ্ধান্ত ল'ব লাগিব ৰাইজৰ কথা শুনি দলৰ কথা শুনি কিন্তু এনেও আছে আজি ধৰক এই পৰিস্থিতিত কিছুমানে ভাবিছে যে এখন চৰকাৰখনক চৰকাৰখনৰ সুস্থিৰতা নষ্ট বিনষ্ট হওক আজি আজি অন্য ৰাজনৈতিক দলবিলাকে হয়তো তেনেকৈও ভাবিব পাৰে তেওঁলোকে এটা বেলেগ বেলেগ এজেণ্ডাত আমাক ক'ব পাৰে যে গভমেণ্টৰ পৰা আপোনালোক বাহিৰত থাকক বা বিভিন্ন শক্তিও তেনেকৈ মানে ক'ব পাৰে আমি গোটেই দিশবোৰ চালি জাৰি চাইছোঁ কিন্তু আমাৰ কথাটো হ'ল স্পষ্ট যে আমি যদি চৰকাৰৰ পৰা আঁতৰি আহোঁ গভমেণ্টখন অকণো ডিষ্টাৰ্ব নহয় সুন্দৰকৈ গভমেণ্ট চলি থাকিব বি পি এফ আছে ঠিক তেওঁলোকৰ চাইজেবল নাম্বাৰ এম এল এ আছে গতিকে গভমেণ্টখন চলি থাকিব আৰু অন্যহাতে আমি প্ৰতিবাদটো কৰিছোঁ আৰু এতিয়াও যিখিনি প্ৰতিবাদ বাহিৰত কৰি আছোঁ সেই একেখিনিয়ে কৰিব লাগিব বাহিৰত গৈ পেলাই বিলখন যদি কৰিম বুলি ভাবে তেতিয়াওতো তেওঁলোকে নৰখে গতিকে ভিতৰত থাকোঁতে এটা পাৰ্টনাৰ পাৰ্টীয়ে যেতিয়া এই বিষয়টোৰ সম্পৰ্কত জোৰদাৰ অপ'জ কৰিব আৰু বৰ্তমানৰ যিটো সৰ্বভাৰতৰ যিটো ৰাজনৈতিক পৰিস্থিতি আজি কিছুমান আঁতৰি গৈছে তেওঁলোকৰ এনে অৱস্থাত তেওঁলোকৰ স্থিতি বা তেওঁলোকৰ দুৰ্বলতাসমূহ আপোনালোকে বিচাৰ কৰিব লাগিব হ' গতিকে এনে অৱস্থাত মই ভাবোঁ যে আমি ভিতৰত থাকি যুঁজখন দিয়াটো নিশ্চয় এটা তাৎপৰ্যপূৰ্ণ হ'ব এই কথাখিনি এইটোৱে অতি স্পষ্ট যে মন্ত্ৰীত্বৰ গাড়ীটো আমাৰ কাৰণে ডাঙৰ কথা নহয় এই পাঁচ বছৰীয়া গাড়ীখনে আমাৰ জনসাধাৰণৰ প্ৰতি থকা দায়বদ্ধতা কমাব নোৱাৰে আমাৰ আৱেগ অনুভূতি কমাব নোৱাৰে মই স্পষ্ট ভাষাত কৈছোঁ আৰু ৰাইজকো মই আশ্বস্ত কৰিব বিচাৰোঁ যে এই চকীখনৰ মূহত আমি ইয়াত থকা নাই ৰাইজে যিহেতু মেণ্ডেট দিছিলে গতিকে সেই মেণ্ডেতমতে আছোঁ আৰু তেতিয়ালৈকে থাকিম যেতিয়ালৈকে জনসাধাৰণৰ ক্ষতি হ'ব পৰা কাম চৰকাৰখনে নকৰে তেতিয়ালৈকে আমি থাকিম আৰু যেতিয়াই গম পাওঁ যে চৰকাৰখনৰ কাম কাজে জনসাধাৰণৰ স্বাৰ্থ বিঘ্নিত কৰিছে অসমৰ জনসাধাৰণৰ স্বাৰ্থৰ অনুকূলে গৈছে তেতিয়াই তৎ মুহূৰ্ততে আমি চৰকাৰৰ পৰা আঁতৰি আহিম এই কথা অতি স্পষ্ট কৰিছেই আপুনি আপোনাক সুধিছিলোঁ এটা বেলেগ কথা যে আপোনালোকে মিত্ৰতাত মিত্ৰজোঁটত থকা হিচাপে হয় ঊনৈছশ নিৰ্বাচনত যিহেতু অমিত শ্বাহে কৈছে হয় যে অন্য নেতাসকলৰ কথাবোৰ তেওঁ একাষৰীয়া কৰি তেওঁ স্পষ্টকৈ কৈছে যে এই মিত্ৰতা থাকিব ধৰি ল'লোঁ থাকিব নালাগে লাগে এইটো এটা বেলেগ বিষয় কিন্তু ধৰি ল'লোঁ আপোনালোক আছে তো আপোনালোকে আজি এইটো ক'ব নোৱাৰে নেকি যে তিনি চাৰি মাহ আপোনালোকক সময় দিলোঁ ন এইটো আপুনি অলপ গুৰুত্বপূৰ্ণ কথাই কৈছে এই কথাটো ভবা হোৱা নাছিল গতিকে আমি দলীয় মঞ্চত নিশ্চিতভাৱে এনেবোৰ প্ৰসংগ যদি আহে আপুনি কোৱা প্ৰসংগটো যদি আহে আমি গুৰুত্ব সহকাৰে আমি আলোচনা কৰিম কাৰণ আজিৰ এই সময়ছোৱাত আমাৰ কাৰণে নিৰ্বাচনটো ডাঙৰ হৈ থকা টাইম আজি বৰ্তমান সময়ত যিটো কাম কৰিবলৈ চৰকাৰখনে আগবাঢ়ি গৈছে গতিকে এই কামটো বাধা দিয়া তাৰপিছত নিশ্চিতভাৱে এনেবোৰ কথা আমাৰ আলোচনা দলৰ মজিয়াত আলোচনাই ঠাই পাব মাজতে দিল্লীত ওলাইছিলে যে অমিত শ্বাহক অতুল বৰা আৰু কেশৱ মহন্তই সাক্ষাৎ কৰিছিল কি কাৰণে সাক্ষাৎ কৰাটো সত্য যেতিয়া নেডাৰ মিটিং গুৱাহাটীত হৈছিল সেই মিটিঙৰ দিনা যেতিয়া সজোৰে এই বিষয়টোৰ সম্পৰ্কত আমি উত্থাপন কৰিছিলোঁ উপস্থাপন কৰিছিলোঁ তেখেতৰ সন্মুখত তাৰপিছতে আমি ঘৰলৈ গুচি আহিছিলোঁ কেশৱ মহন্ত ডাঙৰীয়াও গৈছিল ময়ো ঘৰলৈ গুচি আহিছিলোঁ তাৰপৰা আমাক খবৰ দিয়া হ'ল যে অমিত শ্বাহ ডাঙৰীয়াই এপাক লগ পাব বিচাৰিছে বাকীবিলাককো লগ পাইছিলে কিন্তু আমি বাহিৰে বাহিৰে কথাখিনি কোৱাৰ পিছত খোৱা বোৱা এৰেঞ্জমেণ্ট এটা আছিল তাতে খাই মেলি তাৰপিছত গুচি আহোঁ অন্য কিবা কিবি কাম কৰিব লাগিব তো যেতিয়া গ'লোঁ তেখেতে কথাখিনি কৈছিলে যে আমি আপোনাৰ আছিল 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 সেই আলোচনাটোৰ তাজতো তেওঁলোক আটাইখিনিয়ে আছিল আছিল তেওঁলোকে ক'লে যে হেৰি তেখেতে ক'লে যে আমি আপোনাৰ কথাখিনি আজি শুনিলোঁ মই কৈছে সেইখিনি গুৰুত্ব সহকাৰে লওক এই গোটেই বিষয়টোৱে কিন্তু এটা চিৰিয়াছ টাৰ্ণ লৈছে মই নাজানো সতীৰ্থসকলে হয়তো ক'বলৈ এটা বাধ্যবাধকতা বা সীমাবদ্ধতাও থাকিব পাৰে মই খুব স্পষ্ট ভাষা যে নেডাত কইস ইয়াতো কল তারা কলে যে হেৰি ঠিক আছে আমি এইখিন কথা আলোচনা কৰিম আৰু মই কল যে কথা মানে যাওয়া সময়সাত আমার কথাবিলা যে বুঝাবুঝি আছিল সেইমতে চলি থাকা নাই যিখিনি আলোচনাৰ সময় নিৰ্বাচনৰ প্রাক মুহূৰ্তত যা কথা বতরা হৈছিল সেইখিন ঠিকমতে চলি থাকা নাই গতি মিত্ৰতাৰ ধৰ্মটো আমি সকলোৱে মানিব লাগে তেতিয়া ক'লে ঠিক আছে দিল্লী যোৱাৰ প্ৰগ্ৰেম আছে নেকি মই ক'লোঁ যে পৰহিলৈ আমাৰ এখন মিটিং আছে মোৰ এগ্ৰিকালচাৰ মিনিষ্টাৰে এখন মিটিং মাতিছিলে গোটেই দেশৰ এগ্ৰিকালচাৰ মিনিষ্টাৰবিলাককে মাতিছিলে যে ঠিক আছে তেতিয়াহ'লে আপুনি আহি যাব আৰু তেতিয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয় বহি আছিল গোটেই আলোচনাটোত সেইদিনা ক'লে যে আপুনিও তাত আহিব আহিব হয় সেইটো আছিল তেখেতৰ নিমন্ত্ৰণ কিন্তু হিমন্ত বিশ্ব সমাদেগাঁৱৰ একৰ্ডিংলি তালৈ গৈছে আমিও মই এগ্ৰিকালচাৰ মিটিং কৰি তাত গৈছোঁ সেইমতে আলোচনা হৈছিল সেইটোকো এটা বেলেগ ৰূপ দিব অতুল বৰা আৰু কেশৱ মহন্তই বিজেপিত যোগদান কৰিব খুজিছে নেকি চাওক আৰু অমিত শ্বাহক সাক্ষাৎ কৰিছিল লগত হিমন্ত বিশ্ব শৰ্মা স্বাভাৱিকতে এটা কথাটো পৰিস্থিতিটো এনেকুৱা মোৰ তেজত জাতীয়তাবাদ নিহিত হৈ আছে মই ঘৰতে বহি থাকি দপদপাই থাকিম একো পাৰ্টিও নকৰোঁ সামাজিক কাম কাজৰ পৰা আঁতৰত থাকিব লাগে যদি সামাজিক কাম কাজো নকৰোঁ নিজৰ পৰিয়ালটোৰ মুৰব্বী হৈ পৰিয়ালৰ ভিতৰতে দপদপাই থাকিম কিন্তু কোনো ৰাষ্ট্ৰীয় ৰাজনৈতিক দলত কোনো জনমত মই কেতিয়াও নাযাওঁ সেই কথাটো অজিত দা আজি স্পষ্টভাৱে আপোনাক ক'লোঁ আৰু সেই কথাখিনি অসমৰ মানুহে জানক ন নেভাৰ মই যি কৰিম দেশৰ স্বাৰ্থত কৰিম কাৰণ মই কৈছোঁ আমাৰ ব্যক্তিগত ৰাজনৈতিক কেৰিয়াৰটো আমাৰ কাৰণে ডাঙৰ কথা নহয় ব্যক্তিগত কেৰিয়াৰটো সুৰক্ষিত কৰিবলৈ মই কোনো কাম নকৰোঁ আৰু মই ভাবোঁ আজিৰ দিনত যিসকল নেতৃত্বত আছে মোৰ সতীৰ্থ কেশৱ মহন্তই হওক আজি কেশৱ মহন্তৰ কথা ওলাইছে বা আনসকলেই হওক মই কেতিয়াও তেওঁলোকৰ ওপৰত সন্দেহ আৰু অবিশ্বাস নাই কাৰণ আমি খুব কষ্টৰ মাজেৰে যোৱা দিনকেইটা পাৰ গৈছোঁ পাৰ কৰিছোঁ আৰু দুমুহাৰ মাজেৰে গৈছে গতিকে বাস্তৱ পৰিস্থিতিটো বিশ্লেষণ কৰি জনসাধাৰণে যাতে আমাৰ ওপৰত বিশ্বাস আৰু আস্থা ৰাখে আৰু মই সেইকাৰণেই কৈছোঁ যে সততাৰ ৰাজনীতিটোৰ ওপৰত মই বিশ্বাস কৰোঁ কাৰণ নীতিবিহীন ৰাজনীতিত মোৰ অকণো বিশ্বাস নাই গতিকে বৰাক ব্ৰহ্মপুত্ৰ সকলোকে সামৰি আমি যিটো জাতীয়তাবাদী সত্ৰা এই সত্ৰাটোক যাতে আমি আগুৱাই লৈ গৈ এখন সুকীয়া সমাজ গঢ়িব পাৰোঁ আৰু যাতে ঐক্যবদ্ধভাৱে ৰাজ্যখনৰ স্বাৰ্থ তাৰ কাৰণে আহি থকা দিনবিলাকত আমাৰ চেষ্টা অব্যাহত দলৰ হয় এগৰাকী বিশিষ্ট নেতা প্ৰফুল্ল কুমাৰ মহন্ত হয় আমি ৰাইজে লক্ষ্যও কৰিছে আৰু বহু সময়ত বিভ্ৰান্তও হৈছে আপোনালোকে তাত স্মাৰক পত্ৰ দিছে আন্দোলন কৰিছে কিন্তু প্ৰফুল্ল মহন্তই নিজাববীয়াকৈও স্মাৰক পত্ৰ প্ৰদান কৰিছে আকৌ সংগ্ৰামী মঞ্চ খুলি সংগ্ৰামী মঞ্চ নহয় এইটো কি কয় কিবা তেওঁলোকৰ আন্দোলনৰ যিবিলাক শ্বহীদৰ কিবা পৰিয়াল আছিল বা তেওঁলোকক লৈ নেকি আন্দোলনৰ যিসকল আছিল সেই সময়ত তেওঁলোকক লৈ তেওঁলোকে বিভিন্ন সময়ত আন্দোলন কৰি আছে সেইদিনা ৰাজভৱন চলোৱা কৰিছে আকৌ ঘোষণা কৰিছে সংসদলৈ যোৱা এইটো আপোনালোকে কি একো ভবাই নাই নেকি যে আপোনালোকে আন্দোলন কৰিছে আকৌ তেওঁ তাত সুকীয়াকৈ এটা আন্দোলন চলাই আছে নাই এই কথাটো মই ভবা নাই নাই আলোচনা হোৱা নাই কাৰণ আজি আমাৰ কোনোবা সতীৰ্থ বেলেগো কোনোবা যদি ক'ৰবাত আলোচনাত মানে তেনেকুৱা কোনোবা আন্দোলনত অংশ লৈছে বা অন্য কিবা অৰাজনৈতিক সংগঠনত আছে সেইখিনি আমি সিমান বিচাৰো কৰা নাই সহজ সৰল নহয় হয় প্ৰফুল্ল মহন্তৰ বেলিকা কথাটো ইমান সহজ সৰল হৈ থকা নাই হয় মই আহিম এই প্ৰসংগৰ প্ৰশ্নলৈ খণ্টেক্ট পিছত ধন্যবাদ অগপৰ সভাপতি অতুল বৰাই কোৱাৰ দৰে কথাটো ইমান সৰল নহয় মই ভাবোঁ কোনটো কথা কৈছোঁ কাৰণ প্ৰফুল্ল কুমাৰ মহন্তই বিভিন্ন সময়ত সংবাদমেল পাতিছে সুকীয়াকৈ কৈছে একেখিনি কথাই তাৰপিছত তেওঁ দিল্লীলৈ গৈছে বা আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰিছে এই যে সুকীয়াকৈ তেওঁ আৰু কৈছে এতিয়া যে আপোনালোকে প্ৰথম অৱস্থাত দলে গুৰুত্ব নিদিয়াৰ কাৰণেহে তেওঁ এই মঞ্চখন গঠন কৰিবলৈ মানে আগবাঢ়িছিল মই তেনেকৈ যদি কৈছে ক'তো মই আচ্ছা তেনেকুৱা কথা নাহে গুৰুত্ব নিদিয়াৰ কথাটো কাৰণ তেওঁ আছিল সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি অসম আন্দোলনৰ নেতা দীঘলীয়া আপোনালোকে এই বিষয়টোত গুৰুত্ব নিদিয়াৰ কাৰণে তেওঁ এই মঞ্চ গঠন কৰি বিষয়টো আগুৱাই ল'বলৈ চেষ্টা কৰা বুলি কৈছে বাধ্য হ'ল অঁ তেনেকৈ যদি কৈছে কথাটোতো আচৰিত মই শুনা নাই শুনিলে বাৰু মোৰ ক'বলগীয়াখিনি মই ক'ম তেনেকৈ যদি কৈছে সেইটো কথা মই নাজানো কিন্তু মূল কথা তে আচ্ছা আচ্ছা কিন্তু কথাটো হ'ল যে তেনেকুৱা কথা নহয় কাৰণ তেখেত অসম গণ পৰিষদৰ এগৰাকী জ্যেষ্ঠ নেতা তো উপদেষ্টা আমি তেখেতক সন্মান কৰোঁ আৰু আমি সময়ে সময়তো বিধায়িনী দলত বহিছোঁ দলীয় মঞ্চত আমি এইবোৰ কথা বহু সময়ত বিভিন্ন কাৰ্যসূচী লোৱা সম্পৰ্কত অলপ আলোচনা কৰিছোঁ গতিকে গুৰুত্ব নিদিয়াৰ কথা নাহে আজি আমাৰ দলটোত দলৰ জ্যেষ্ঠ নেতাৰ পৰা তৃণমূলৰ কৰ্মীলৈকে গুৰুত্ব আছে আমি প্ৰত্যেককেই গুৰুত্ব দিওঁ কি কাৰণে আপোনালোকৰ লগত একেলগেতো আন্দোলন কৰিলেও সময়ে সময়ে আলোচনা কৰিছোঁ তেখেতে তেনেকুৱা হয় তেখেততো দলীয় মঞ্চত তেখেতৰ এই আপত্তিবোৰ বা এনেকুৱা কেতিয়াও পোৱা নাই আমি আজি কেইদিনমানৰ আগতো বহিছোঁ আমাক এই কথাখিনি কোৱা নাই ন আপোনালোকে মানুহৰ দৃষ্টিকোণৰ পৰা কথাটো চাওক হয় এগৰাকী নেতাই জ্যেষ্ঠ নেতাই সুকীয়াকৈ এটা আন্দোলনৰ ধাৰা অব্যাহত ৰাখিছে দলৰ ভিতৰত থাকিও ওলাইও যোৱা নাই তেওঁ অন্যান্য আন্দোলনত চামিল হোৱা কথাটো বেলেগ কিন্তু এই ধৰণৰ কথাবিলাকে মানুহক বিভ্ৰান্ত নকৰে বুলি কিয় ভাবে আপুনি ন মানুহক বিভ্ৰান্ত নকৰে বুলি মই ভবা নাই আপুনিয়েইতো ভাবিবলৈ বাধ্য হৈছে মানুহক মানুহ বিভ্ৰান্ত হোৱাৰ কাৰণেতো হয়তো আপোনাৰ আপুনি মোক আজি প্ৰশ্নটো উত্থাপন কৰিছে কিন্তু মই ভাবিছিলোঁ যিহেতু তেখেত আছিল অসম আন্দোলনৰ নেতা আৰু এই গোটেই বিষয়টোৱেই অসম চুক্তি ভংগ কৰা এটা বিষয় গতিকে স্বাভাৱিকতে তেখেতে হয়তো ভাবিছে যে এটা সুকীয়া মঞ্চ কোনোবাই চাগে তেখেতক ৰিকুৱেষ্ট কৰিছে বা সেই মঞ্চটোৰ লগত জড়িত হৈছে তেনেকুৱা বুলিয়ে মই দিয়া নাই নেকি উপদেষ্টা বুলিয়ে দিছোঁ আমিতো তেনেকৈ ভবা নাই বিশেষ চিৰিয়াছলি আমি লোৱা নাই কাৰণ তেওঁটো বিধায়িনী দলত আছে তেওঁটো দলৰ এগৰাকী জ্যেষ্ঠ নেতা সকলোতে তেখেতৰ সভাপতি হিচাপে একেলগে কৰিব লাগে একে কাৰ্যসূচীত থাকিব লাগে এইটো কোৱা আপোনাৰ কি সাহস নাই নহয় সাহসটো চাওক দাদা মোৰ জীৱনত মোৰ অভিধানত ভয় বোলা শব্দটো নাই কাৰণে মই এনেধৰণে এই কথাটো মই প্ৰয়োজন অনুভৱ কৰা নাই এই কথাটো তেখেতে যিহেতু পলিটিকেল প্লেটফৰ্মত যদি এটা কৰিলেহেঁতেন তেতিয়াহ'লে তেওঁৰ নাম প্ৰস্তাৱে এইবিলাক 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 এতিয়া কংগ্ৰেছে কালি দেখিছোঁ যে বডৰদিনকো চিফ মিনিষ্টাৰ পাতে কাৰোবাৰ নাম লয় কাৰোবাৰ নাম লয় গতিকে এইবিলাক হৈছে গভমেণ্টখনক অস্থিৰ কৰাৰ বা বহু ধৰণৰ কৌশল হয়তো ইয়াত আছে মই এইবিলাক কথাত কোনোদিনে গুৰুত্ব দিয়া নাই আৰু মই বিশ্বাসো নকৰোঁ নকৰে কিন্তু এটা কথা কওকচোন মোক যে এটা চৰ্চা চলিছে যে সোণোৱালৰ লগত দিল্লীৰ এটা দূৰত্ব বৃদ্ধি পাইছে আৰু বহু ঘটনাত আমি তেনেকুৱা উমান পোৱা যায় গতিকে তেওঁ যিকোনো মুহূৰ্তত মুখ্যমন্ত্ৰী পদ এৰিব পাৰে সেই কথাটোৰ ভিত্তি কিমান মইতো নাজানো মই আপুনি কোৱা কথাটো আপোনাৰ মুখৰ পৰাই শুনা কালি বিৰোধী দ দলপতি দেৱব্ৰত শইকীয়াই কৈছে যে সোণোৱালৰ নেতৃত্বত যদি অ বি জে পি চৰকাৰ গঠন হয় এইটো কথাটো দৰকাৰ কাৰণ তেওঁ বিৰোধী দলৰ নেতা দলপতি বিধানসভাৰ বিৰোধী দলপতি গতিকে তেওঁ যেতিয়া এনেকুৱা এটা কথা কয় ইটো মই বাদ দিলোঁ মহন্তৰ কথাটো কোনোবা দুই এগৰাকী নেতাই কৈছিলে মই ৰিপুণ বৰা সোধোতেও তেওঁলোকে এটা স্পষ্টীকৰণ দিছে কিন্তু এই কথাটো কৈছে যে অ বি জে পি চৰকাৰ যদি মহ সোণোৱালৰ নেতৃত্বত গঠন হয় তেতিয়াহ'লে আমাৰ তাৰ প্ৰতি সমৰ্থন থাকিব চাওক এতিয়া একেটা দলৰ পৰা দহজনে যদি দহটা কথা কয় মানুহে কাৰ কথাত বিশ্বাস ল'ব কাৰ কথাক বিশ্বাসত ল'ব কাৰণ এইটো পৰিচিত কৰিবৰ কাৰণে বা চৰকাৰখনক হলঠেকত পেলাবলৈকে হওক বা অন্য ষড়যন্ত্ৰৰ অংশ বিশেষ বুলিয়ে গণ্য কৰিব আজি দলে এটা সিদ্ধান্ত ল'লে দলৰ প্ৰতিজন ব্যক্তিৰ কথা একেবাৰে হ'ব লাগিব আজি আব্দুল খালেকে যদি এটা কয় ৰিপুণ বৰা ডাঙৰীয়াই যদি এটা কয় তৰুণ গগৈ ডাঙৰীয়াই যদি এটা কয় দেৱব শইকীয়াই ডাঙৰীয়াই যদি এটা কয় ৰকিবুল হুছেইন ডাঙৰীয়াই যদি এটা কয় আৰু কথাবিলাকত যদি কাৰো মিল নাই তেতিয়াহ'লে এই কথাবিলাকৰ মই কোনো ভিত্তি আছে বুলি মই নাভাবোঁ আপুনি তেনে সম্ভাৱনাও নাই বুলি ভাবে ৰাজনীতি বহু কথা সময়ে কয় আজি যি ধুমুহা বলিছে অসমত গতিকে সময় হয়তো বহুত কথা ক'ব কিন্তু আজিৰ দিনটোত থিয় হৈ এই কথাখিনি কোৱাটো অলপ মই অসুবিধা পাইছোঁ আৰু যিসকল নেতাই অসম আন্দোলনৰ মাজেদিয়ে অহা অসম চুক্তিৰ বোকোচাটো থিয়েই অহা সেইসকল নেতাই আজি সম্পূৰ্ণ এটা ওলোটা স্থিতি অসম চুক্তিৰ বিৰুদ্ধে নাগৰিকত্ব আইনখনৰ সমৰ্থনত যিটো ভূমিকা পালন কৰিছে এই কথাটোৱে আপোনাক ব্যথিত কৰে নে নাই ব্যথিত কৰে মোক এই স্বৰমোহন পাটোৱাৰী এই সৰ্বান্দখনৰ কাৰণ যেতিয়া এটা কোনোবা এটা ৰাজনৈতিক দলত দৈনিক হিচাপে হয়তো কাম কৰিবলৈ চেষ্টা কৰে কিন্তু কথাটো হ'ল যে মই এতিয়াও সেইকাৰণে বিশ্বাস ৰাখিছোঁ এই যে থেৰু গেৰুকে হ'লেও গভমেণ্টখনৰ ভিতৰত পিপলছ মেণ্ডেট বুলিয়েই হওক বা বহু আশালৈ যে আছোঁ এইকাৰণেই আছোঁ মই এতিয়াও আশাবাদী যে কেন্দ্ৰীয় চৰকাৰে কেন্দ্ৰীয় চৰকাৰে অসমৰ মানুহৰ যি হৃদয়ৰ বেদনা যি ন্য দাবী এইটো শুনিবলৈ যত্ন কৰক নহ'লে ৰাজ্যখনৰ পৰিস্থিতি সাংঘাতিক শোচনীয় হ'ব কাৰণ অসমৰ মানুহে মনত শংকালৈ জীয়াই থাকিবলগীয়া হৈছে যে আমাৰ ভাষাটো কেতিয়া হেৰাই যাব আমাৰ সংস্কৃতি কেতিয়া বিলুপ্ত হ'ব আমাৰ ডেম'গ্ৰাফী কেতিয়া সলনি হ'ব মোৰ সতি সন্ততি মোৰ নাতি ফুটিবোৰ ভৱিষ্যত কি হ'ব আজি এই শংকাৰ কাৰণেই আজি ৰাজ্যবাসীয়ে এনেকৈ ৰাজপথলৈ আজি ওলাই আহিছে গতিকে এই কথাখিনি আমিও আমি সকলোৱে যিসকলে অসমত ৰাজনীতি কৰিছোঁ অসমৰ হাৱ পানী খাই ডাঙৰ হৈছোঁ যি দলতে নাথাকো কিয় আমি সকলোৱে হৃদয়ৰে আমি আপুনি কিন্তু এটা কথা নিশ্চয় আপুনি ভিতৰত আছে যদিও কিন্তু এটা সুকীয়া নিজৰ আপোনাৰ স্বতন্ত্ৰ এটা ৰাজনৈতিক দল আঞ্চলিক দল হয় আপোনালোকে এই কথাবোৰ নিশ্চয় একেবাৰে আওকাণ কৰিব নোৱাৰে দলৰ অতুল বৰা হয় হাজৰিকাই কেইবাগৰাকীও বিধায়ক নেতাই বিজয়া চক্ৰৱৰ্তী এইসকলে কিন্তু মুকলিকৈ এই আইনখনৰ বিৰোধিতা কৰিছে হয় মুকলিকৈ হয় আনকি এনেকুৱা ধৰণৰ হুংকাৰ দিছে যে এইখন যদি হয় আমি ওলাই আহিম এইটো বিজেপিত ঘটিছিল হয় সেইকাৰণে এই কথাবিলাকৰ ক'ৰবাত মানুহে এটা ভিত্তি এটা বিচাৰি পায় যে সোণোৱালৰ ভূমিকা কি হ'ব এইটো এতিয়া চাৰিওফালে এটা চৰ্চাৰ বিষয় হৈছে আৰু ৰাজেন গোহাঁই আপোনাৰ আৰু দেৱ দুজনৰ কথা বাৰু দেৱসকলৰ কথা মই নক'লোৱেই তেওঁ এগৰাকী তেওঁ এগৰাকী মন্ত্ৰী এওঁলোকেও কিন্তু আপোনালোকে এতিয়া প্ৰশান্ত ফুকন হয় হয় ৰ'ব মই প্ৰশান্ত ফুকনে কিবা এটা কৈছিলে আপোনালোকৰ এই বক্তব্যৰ পিছত আমি এবাৰ চাই ল'ব পাৰোঁ জি পিয়ে বিভিন্ন ধৰণেৰে তেওঁলোকে আমাৰ ওপৰত বিভিন্ন ধৰণে আঁচনি তেওঁলোকে বিভিন্ন ধৰণৰ বক্তব্য তেওঁলোকে লাগিছে আমি ধৈৰ্যৰ সীমা কিন্তু আমি পাৰ হৈ গৈছোঁ এইটো কথাত এ জি পিক কৈছোঁ আপোনালোক নাপিয়ে খাপৰ নিচিনা নহ'ব নাৰপিয়া খাপাই কাইলৈ খাম বুলি কয় কোনোদিন নাখায় যদি বিজেপিক বেয়া পাইছে তাৎক্ষণিকভাৱে আপোনালোকে বিজেপিয়ে এৰি থৈ যাওক আমাৰ কোনো ক'বলগীয়া নাই আমাৰ কোনো তাৰ প্ৰতি আমাৰ বেদনা কোনো নাই সেয়া হ'ল প্ৰশান্ত ফুকনৰ চোৱা দিনবিলাকত ভাৰতীয় জনতা পাৰ্টীৰ এনেবোৰ কথা বতৰা কিছুমান ব্যক্তিৰ এনেবোৰ কথা বতৰাৰ কাৰণেই আমাৰ কৰ্মীসকল আমাৰ নেতৃস্থানীয় ব্যক্তিসকল গভীৰভাৱে অসন্তুষ্ট হৈ আছে যাৰ বাবে ইয়াৰ প্ৰত্যুত্তৰ ৰাজহুৱাভাৱে আমাৰ সতীৰ্থসকলে দিছে মই এইসকলৰ কথাৰ প্ৰত্যুত্তৰ নিদিওঁ কাৰণ কিছুমান লাভবান নাইকিয়া কথা যেতিয়া কৈ থাকিব সময়ে সময়ে কিমান প্ৰত্যুত্তৰ দিম গতিকে কিছুদিনৰ আগতে তেওঁ মন্ত্ৰীত্ব নোপোৱাৰ কাৰণেও বহুত প্ৰতিক্ৰিয়া প্ৰকাশ কৰে হয় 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 ক'ৰবাত ক'ৰবাৰ পৰা পদত্যাগো কৰিছিলে কিছুমান কমিটিৰ পৰা কালি মোক এজনে সুধিছে মোৰ এজন তেখেতসকলৰ বন্ধুৱে সুধিছে তেখেতে ভাবি আছে নেকি যে মই বোলো নাই নাই মই সেইটো নকওঁ মই সেইটো ক'লে ভাল কথা নহ'ব তেনেকুৱা অংক এটা কিন্তু বহুতৰ আছে আমি বহুতৰ বহুত অংশ আছে গতিকে এইবিলাক অংকটো ওলাই যোৱাৰ ভাল গতিকে ওলাইতো যাবলগীয়া হ'লে যামেই যাম এনেকুৱা আৰু আহিম আকৌ আমি অন্যান্য প্ৰসংগলৈ ধন্যবাদ আপুনি উল্লেখ কৰিলে যে আপোনালোক বহুতৰ বহুত অংক আছে আপোনালোক ওলাই আহিলে হয়তো কোনোবা মন্ত্ৰী হ'ব গতিকে তেনেকুৱা কথাত এইটোও প্ৰকাশ পায় কিন্তু আপোনালোকৰো ৰমেন্দ্ৰ নাৰায়ণ কলিতা কি কয় প্ৰবীন্দ্ৰ ডেকা এওঁলোকেও বহু সময়ত মানে ক্ষোভ উজাৰে বা বিৰোধিতা কৰে চৰকাৰক আক্ৰমণ কৰে তেওঁলোকৰ মানে ক্ষোভৰ কাৰণ কি মানে জেন গ্ৰিভেঞ্চ কিছুমান আছে তেনেকুৱা ধৰক আজি যিবিলাক জিলা পৰ্যায়ত সত্যব্ৰত কলিতাই মানে হয় হয় মানে কিছুমান সমষ্টিত ধৰক আজি পাঠশালা মানে পাটচা কৈছিল প্ৰবীন্দ্ৰ ডেকা ডাঙৰীয়া আমাৰ যিটো সমষ্টি আজি তেখেতে মাজে মাজে মোক অভিযোগ কৰে যে মই তাত এম এল এ কিন্তু মোৰ ৰাস্তা উদ্বোধন কৰিবলৈ যায় বেলেগ তেওঁোৱাত উচনোৱাকৈ এনেবোৰ যিবোৰ কথা বা কমিটি টমিটি যিবিলাক আমাৰ বিভিন্ন জিলা পৰ্যায়ত বিভিন্ন কমিটি আছে ডেভেলপমেণ্ট কমিটি আজি ব্লকবিলাকতে হওক তেনেকুৱা কমিটি এইবিলাকত স্থান দিয়াক লৈ কাৰণ মিত্ৰতা যেতিয়া হৈছে এটা বুজাবুজিৰ বাজেৰে হৈছে মই যিটো কথা কৈছিলোঁ যে অমিত শ্বাহ ডাঙৰীয়াকে এই কথাখিনি কৈছিলোঁ যে প্ৰপ'চনেট ভিত্তিত আজি এম এল এ আমাৰ যিখিনি যিমান এম এল এ আছে প্ৰপ'চনেট ভিত্তিত আমাৰ যেনেকৈ মন্ত্ৰী হ'ব লাগে ঠিক তেনেকৈ অন্যান্য যিবিলাক নিকায় নিগম আছে বা কমিটি আছে সেইবিলাকতো স্থান পাব লাগে গতিকে সেই অংশীদাৰিত্বটো যেতিয়া স্বাভাৱিকতে সেই অংশীদাৰিত্বটোৰ পৰা বঞ্চিত হ'ব বা নিজৰ নিজৰ সমষ্টিত আনৰ মানে কাম কাজ চলিব ত ডেফিনেটলি আমাৰ অপমানজনক হয় গতিকে এই কথাখিনি মাননীয় মুখ্যমন্ত্ৰীক মই কৈছোঁ কাৰণ মাননীয় মুখ্যমন্ত্ৰীয়ে এই যিটো কৰ্ডিনেশ্যন বিশেষকৈ এলায়েন্স গভমেণ্টৰ দায়িত্ব বিশেষভাৱে মুখ্যমন্ত্ৰীৰ লগত থাকে গতিকে এইখিনি মাননীয় মুখ্যমন্ত্ৰীয়ে নিশ্চিতভাৱে আহি থকা দিনবিলাকত চকু ৰাখিব বুলি আশা কৰিছোঁ আৰু এইবিলাক জেনুৱেন ইমেণ্টছ এইটো মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া কি আপুনি কোৱাৰ পিছত মইতো কৈছোঁ যে সেইকাৰণে কৈছে যে আমাৰ কৰ্ডিনেশ্যন কমিটীৰ বৈঠকটো অলপ সঘনাই যদি হৈ থাকে আৰু এই কথাবিলাক আলোচনা হয় তেতিয়াহ'লে এইবিলাকৰ হুমীমাংসা কিন্তু অগপৰ সভাপতি হিচাপে অতুল বৰাই দলটোৰ ওপৰত নিয়ন্ত্ৰণ হেৰুৱাই পেলাইছে নেকি নাই নাই হেৰুৱা দলৰ কৰ্মীসকলৰ ওপৰত নেতাসকলৰ ওপৰত গভীৰ বিশ্বাস আৰু আস্থা আছে কাৰণ আজি দীৰ্ঘদিন ধৰি মই কাৰ্যকৰী সভাপতি হৈ আছিলোঁ ভাৰপ্ৰাপ্ত সভাপতি হোৱাৰ পিছত মই এতিয়ালৈকে মই সকলোৰে সহযোগিতা পাইছোঁ দলৰ জ্যেষ্ঠ কনিষ্ঠ সকলোৰে সহযোগিতা পাইছোঁ কাৰণ মোৰ কাৰ্যকালত এনেকুৱা কোনো বিসম্বাদ হোৱা নাই নহয় কৰ্ডিনেশ্যন আছে কমিটি আছে সঘনাই পাতিছে ঘোষণা কৰি আছে প্ৰশ্ন উঠিব অভিযোগ উঠিব নিয়ন্ত্ৰণ হেৰুৱাইছে সৰ্বান্দ সোণোৱালৰ বেলিকাও আমি দেখিছো তেওঁ নিয়ন্ত্ৰণ সম্পূৰ্ণ হেৰুৱাই পেলাইছে কোনে কত কি কৈছে একো ঠিক নাই মই বিচাৰোঁ যে আপুনি মই যিদৰে দলটোৰ এজন শৃংখলাবদ্ধ সৈনিক গতিকে মই সভাপতিত সব হৈ থকা কাৰ্য কাষত মই দেখিছোঁ যে সকলোৱে ভালদৰে কাম কাজ কৰিছে আৰু আমাৰ সহলে দল আৰু চৰকাৰৰ ওপৰত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে নিয়ন্ত্ৰণ হেৰুৱাই পেলাইছে তাৰ অজস্ৰ উদাহৰণ সিঁচৰ হৈ আছে কি ক'ব মই তেনেকৈ ভবা নাই কিন্তু মই ভাবোঁ যে আহি থকা দিনবিলাকত সোণোৱাল ডাঙৰীয়াই আজি ৰাজ্যখনৰ যি অগ্নিগৰ্ভৰ পৰিস্থিতি হৈছে বিশেষকৈ মূল ইছ্যুবিলাকৰ ক্ষেত্ৰত মই ভাবোঁ যে অধিক সক্ৰিয় হৈ পেলাই আগবাঢ়িব লাগিব এতিয়া আহোঁ এটা খুব প্ৰয়োজনীয় বিষয় লৈ বুলি ভাবোঁ এই সাম্প্ৰতিক সময়ত যে আমি দেখিছোঁ যে ভাৰতীয় জনতা পাৰ্টী বা বিজেপিয়ে লাহে লাহে দ্ৰুতগতিত জনপ্ৰিয়তা হেৰুৱাই আহিব ধৰিছে মোদী মেজিক মোদী মেজিক বুলি যিটো কয় এতিয়াও কাম নোহোৱা হৈছে তাৰপিছত যি ৰাহুল গান্ধীক তেওঁলোকে সৌ সেইদিনলৈকে তাৎচল্য কৰিছিলে সেই ৰাহুল গান্ধীক এতিয়া গুৰুত্ব দিবলৈ বাধ্য হৈছে গুজৰাট নিৰ্বাচন কৰ্ণাটকৰ নিৰ্বাচন আন কি খুদ উত্তৰ প্ৰদেশৰ নিৰ্বাচনত যিগৰাকী মুখ্যমন্ত্ৰী যোগী আদিত্যনাথ তেওঁলোকৰ এটা ৰ'ল মডেল আছিলে মানে গেৰুৱাবসন্ধাৰী মুখ্যমন্ত্ৰীগৰাকীক বহুতে মোদীৰ পিছত দেশৰ প্ৰধানমন্ত্ৰী হোৱাৰ কথাও মানে চৰ্চা হৈছিলে তেওঁৰ ৰাজ্যতে কিন্তু ভয়ংকৰ শেহতীয়া যিটো উপ নিৰ্বাচন হ'ল আগৰ দুখনত যিটো হ'ল ই এটা সাংঘাতিক এটা বাৰ্তা পঠিয়াইছে ৰাষ্ট্ৰীয় ৰাজনীতিলৈ আৰু এঘাৰ আপুনিতো জানেই যে এঘাৰটা মানে এঘাৰখন আসনত এখন মাত্ৰ আসন পাইছে চাৰিখন সাংসদত এখন পাইছে এই যিটো বিপৰ্যয় হৈছে যিটো বিধ্বস্ত ৰূপ তাত আপোনালোকে আৰু তাৰ বিৰুদ্ধে আমি দেখিছোঁ যে যেতিয়া বিৰোধী ঐক্য হৈছে বিৰোধী ঐক্য হোৱাৰ লগে লগে কিন্তু তাতেই বি বিজেপিয়ে পৰাজয় বৰণ কৰিছে এই যিটো বিৰোধী ঐক্য গঢ়ি উঠিছে আৰু গণতন্ত্ৰ ৰক্ষাৰ স্বাৰ্থত মই বৰ বেছি বহলাই নকওঁ আপুনি বুজি পাইছে এসময়ত আপোনালোকৰ আঞ্চলিক দলৰ ভূমিকা আছিলে আৰু আজি শেহতীয়াকৈ নৰেন্দ্ৰ মোদীয়ে বা অমিত শ্বাহে আঞ্চলিক দলবিলাকৰ কথা নতুনকৈ ভাবিবলৈ বাধ্য হৈছে কাৰণ তেওঁ বোলোকে গম পাইছে যে নতুন সংগী নহ'লে এওঁলোক নাথাকিলে আমি কোনো কাৰণতে আৰু আকৌ শাসন ঘূৰাই নাপাম এইটো শেহতীয়া তেওঁলোকে উপলব্ধ আজি মেঘালয়ত চাওক মেঘালয়ত ভাৰতীয় জনতা পাৰ্টীৰ কেইজন এম এল এ আছে নাগালেণ্ডত আজি কি হৈছে ইয়াতো আমি ভাৰতীয় জনতা পাৰ্টীৰ লগ হোৱাৰ কাৰণে মই ভাবোঁ যে যোৱা দুহেজাৰ ষোল্ল চনৰ নিৰ্বাচনটোত সফলতা আমি পাইছোঁ আৰু গতিকে মোৰ প্ৰশ্নটো এতিয়া কথা হ'ল যে বৰ্তমান সময়ত সমগ্ৰ দেশতে আঞ্চলিক ৰাজনৈতিক প্ৰাসংগ দলৰ প্ৰাসংগিকতা বহু পৰিমাণে বৃদ্ধি পাইছে জি এছ টিৰ বাবে হওক ডিমনিটাইজেচনৰ বাবে হওক আৰু বিভিন্ন কামৰ কাৰণে হয়তো মানুহৰ চিন্তাধাৰা সলনি হৈছে নাইণ্টিন দুহেজাৰ নাইণ্টিন ইলেকশ্যনটো তেনেই ওচৰত গতিকে বিভিন্ন ধৰণৰ সমীকৰণ হৈছে বিৰোধী শক্তিশালী হৈছে গঢ়ি উঠিছে গতিকে পৰিৱৰ্তিত যিটো পৰিস্থিতি এইটো খুব লক্ষণীয় আৰু আপুনিতো জ্যেষ্ঠ মানুহ আজি দীৰ্ঘদিন ধৰি আপুনি গোটেই ছবিখন দেশখনৰ দেখিছে আৰু আপোনাৰ সমীক্ষাবিলাকো ভাল মই দেখিছোঁ যে আপুনি এজন ভাল পৰ্যবেক্ষকো বা বিশ্লেষক গতিকে নিশ্চয় আপুনি সঠিকভাৱে হয় আপোনালোকে ধৰক আঞ্চলিক দলবিলাক লাহে লাহে দেখা গৈছে যে এটা ফেডাৰেল ফ্ৰণ্টৰ কথা ওলাইছিলে সেইটো বাৰু হওক নহওক কিন্তু এটা বিৰোধী ঐক্য গঢ়ি উঠিছে কিন্তু আৰু সেইফালে আঞ্চলিক দলবোৰ গৈছে আগতে আপোনালোকৰ তেনেকৈ যোৱাৰ উদাহৰণ আছে আছে গতিকে আজি এতিয়া দেশৰ নতুন পৰিৱৰ্তিত পৰিস্থিতিত ধৰক আজি আপুনি হয়তো এটা সময় আহিব আপোনালোকে চাবলগীয়া হ'ব যে কোন আজি দেশখনৰ কাৰণে বেছি ক্ষতিকাৰক বিজেপি নে কংগ্ৰেছ সেইটোতো কাৰণ বিৰোধী দল হিচাপে কংগ্ৰেছেই বিজেপিৰ পিছত আছে দ্বিতীয় স্থানত কিন্তু আপোনালোকে যে কংগ্ৰেছ অস্পৃশ্য এই কথাটো আওৰাই থাকি পেলাই সদায় চলি থাকিব পাৰিব জানো তেনেকুৱা কথা নহয় অজিত দা মানে আন্দোলনৰ সময়ৰ কথা বেলেগ আছিল কিন্তু পৰিৱৰ্তিত ৰাজনৈতিক পৰিৱৰ্তিত ৰাজনৈতিক পৰিস্থিতিত নিশ্চিতভাৱে কথাবোৰ লাহে লাহে অসমৰ মানুহে সুকীয়া ধৰণে বিশ্লেষণ কৰিছে গতিকে আমাৰ মূল কথা হ'ল যে অসম চুক্তিখন অসম চুক্তিখন আমাৰ কাৰণে আপুনি বাইবেলেই বোলক কুৰাণেই বোলক গীতাই বোলক আমাৰ কাৰণে গীতা বাইবেল কুৰাণ গতিকে অসম চুক্তিক আপুনি জানে যে সকলো ৰাজনৈতিক দলে আচলতে সমৰ্থন জনাইছিল পাৰ্লামেণ্টত যেতিয়া পঢ়িছিল তেতিয়াই অটল বিহাৰী বাজপেয়ী ডাঙৰীয়া যেতিয়া আছিল পাৰ্লামেণ্টত সাংসদ হৈ সমৰ্থন জনাইছিল আন্দোলনৰ সময়তো আহিছিল কিন্তু অসম চুক্তি যদি ইয়াত ভংগ কৰে কাৰণ ঊনৈছশ এসত্তৰ চনৰ পঁচিছ মাৰ্চৰ আগত অহা বিদেশীখিনিক চুক্তিমতে আমি ৰাখিবলৈ সন্মতি প্ৰকাশ কৰিলোঁ ইমান বিদেশীক অসমত আমি স্থান দিলোঁ আৰু তেওঁলোকে ভাৰতীয় সংবিধানে ভাৰতীয় দিয়া সুবিধা দিয়া ভাৰতীয় নাগৰিকে পোৱা সকলো সু সুবিধা লাভ কৰিব আমি তালৈকে সন্মতি প্ৰকাশ কৰিলোঁ আৰু এতিয়া ধৰ্মৰ ভিত্তিত বিদেশী ভাগ ভাগ হ'ব অসম চুক্তি ভংগ কৰিব গতিকে তেনে পৰ্যায়লৈ যায় তেতিয়াহ'লে অসমৰ মানুহে নিশ্চিতভাৱে অসম গণ পৰিষদ দলক ক'ব আঞ্চলিক দলক যে তোমালোকে শত্ৰু মিত্ৰ ভালকৈ চিনাক্ত কৰি ভৱিষ্যতৰ দিনত আগবাঢ়া আৰু ৰাইজে যেনেকৈ নিৰ্দেশ দিব তেতিয়া আমি সেইমতে আগবাঢ়িছোঁ ৰাইজক কোৱাৰোতো দায়িত্ব এটা থাকিব নহয় নেতৃত্ব সেইকাৰণেতো সেইকাৰণে কৈছোঁ অজিত দা সময়ো এটা এটা উত্তৰ দিয়ক যে বিজেপিৰ যিখন ডুবন্ত নাও এতিয়া অগপ কেতিয়ালৈকে তাৰ যাত্ৰী হৈ থাকিব এতিয়াতো ডুবিছে চাওক এতিয়া প্ৰথম কথা হ'ল আমি সহযাত্ৰী হৈ আছোঁ এতিয়ালৈকে গতিকে মই আপুনি কোৱাৰ দৰে কথাটো নকওঁ সহযাত্ৰী ঘটনা হ'ল হৈছে এনে মত পাৰ্থক্য হৈছে মই সংঘাত শব্দটো দেখা গৈছে আমিতো মই আগতে কৈছোঁ যে তেতিয়ালৈকে থাকিম যেতিয়ালৈকে অনুভৱ কৰিম যে অসমবাসীৰ ক্ষতি কৰা কাম কৰা নাই আৰু যেতিয়াই জানিম যে অসমৰ মানুহৰ স্বাৰ্থৰ বিপৰীতে কাম কৰিবলৈ উদ্যত হৈছে আমি তেতিয়াই আমি ক্ষতি কৰা কাম কিন্তু তালিকা দিলে বহুত হ'ব বহুত ক্ষতি কৰা কাম কৰিছে মই এতিয়া ধৰক অসমত অজস্ৰ সমস্যা আছে আজি কংগ্ৰেছৰ দিনত এই সমস্যা বহুত ধূপ খাই গ'ল বহুত মানুহৰ পুঞ্জীভূত খুব আছে গতিকে এটা এটাকৈ মই মেজৰ স্থগিতাৰ ক্ষেত্ৰত মই চাই পেলাই মই কথাকেইটা কৈছোঁ এইটো এতিয়া আমাৰ সন্মুখত এটা আটাইতকৈ বাৰ্ণিং ইছ্যু জ্বলন্ত ইছ্যু অসমৰ ভৱিষ্যতটো যাৰ লগত জড়িত আছে গতিকে এই ইছ্যুটো প্ৰাধান্য দিয়ে মই কথাটো বুজিছোঁ কিন্তু পৰিৱৰ্তিত পৰিস্থিতিত আপোনালোকে ৰণকৌশল তৈয়াৰ কৰিব লাগিব সময় খুজিছোঁ হয় আমি সময়ে বহুত কথা কৈছোঁ পঞ্চায়ত নিৰ্বাচনৰ মিত্ৰতা থাকিব পঞ্চায়ত নিৰ্বাচনৰ সম্পৰ্কতো আমি আগতেই স্থিতি স্পষ্ট কৰি বেলেগ বেলেগ হয় নিজা নিজা হয় হয় আৰু পঞ্চায়ত নিৰ্বাচনৰ আজি যদি পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত হয় আপোনাৰ কিমান ভাল হ'ব আমি আমি আশাবাদী আমাৰ ভাল হ'ব আশাৰ ভিত্তি কি আশাৰ ভিত্তি সংগঠন কাৰণ আমি পঞ্চায়ত অভিৱৰ্তন পাতিছোঁ তাৰপিছত বুথ কমিটিবিলাক মাতি আনি গুৱাহাটীত আমি এখন সভা পাতিছিলোঁ যিখনত বহুত আমাৰ কৰ্মীয়ে অংশ লৈছিল আৰু কৰ্মীসকল খুবেই উৎসাহী আছিল আৰু তেওঁলোকৰ পৰা আমি জানিছোঁ যে তেওঁলোকে খুব সক্ৰিয়ভাৱে কাম কাজ কৰিছে আৰু ৰাইজৰ সহযোগিতা পাইছে বৰণাঙাই এটা মানে খুব ডাঙৰ কথা যে আমি এন আৰ চিখনৰ লগত এতিয়া হানি পুটুকি পেলোৱা হৈছে নাগৰিকত্ব বিধেয়কখন এতিয়া বাৰে বাৰে চৰকাৰৰ তৰফৰ পৰা কৈ থকা হৈছে যে এন আৰ চি প্ৰকাশ হোৱাৰ পিছতহে আমি সেই বিষয়ে মতামত দিম কিন্তু এন আৰ চিৰ লগত নাগৰিকত্ব সংশোধনী আইনৰ সম্পৰ্ক ক'ত সম্পৰ্ক সম্পৰ্ক অকণমানো আৰু ক'তো নাই কাৰণ আজি এন আৰ চিখন উন্নীতকৰণৰ কাম চলি আছে মহামান্য উচ্চতম ন্যায়ালয়ৰ মনিটৰিঙত আৰু এন আৰ চিখন হৈছে এটা অসম চুক্তিৰ অসম চুক্তিৰ ফলে আজি এন আৰ চি আপডেচনৰ যিটো প্ৰক্ৰিয়া এই পিছৰ কামটো হৈছে অসম চুক্তি ভংগৰ এটা প্ৰক্ৰিয়া চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল টু থাউজেণ্ড ছিক্সটিন গতিকে ইখনৰ লগত ইখনৰ কোনো সম্পৰ্ক নাই তেওঁলোকে সম্পৰ্ক নাই কিন্তু আপুনি এই কথাটো সুধিব খুজিছোঁ যে কি কাৰণে তেতিয়াহ'লে তেওঁলোকে সম্পৰ্কটো স্থাপন কৰিব খুজিছে সেইটো নেজানো আপুনি তেওঁলোকে কি কাৰণে এন আৰ চি নাজানো জে পি চি অধ্যক্ষ গৰাকীয়েও কৈছে হয় যে এই অধিৱেশনত সংসদৰ এই অধিৱেশনত হয়তো আইনখন নাহিব বুলি কৈছে এই কথাবোৰ আপোনাৰ আমি বিচাৰোঁ এইখন এইখন অধিৱেশনত কি তাৰমানে পিছত আহিব পাৰে বুজিলোঁ হয় কিন্তু এই গোটেই কথাবিলাকৰ মাজত ক'ৰবাত এটাল কিবা এটা সূতাৰে কিবা এটা গাঁঠি থোৱা যেন লাগে নহয় কথাবিলাক তেনেকুৱা ধৰণৰ গতিকে এগৰাকী অভিজ্ঞ ৰাজনীতি হিচাপে মই আপোনাৰ স্পষ্ট উত্তৰ বিচাৰিম কিন্তু সন্তেক পিছত ধন্যবাদ আমি পাতি আছিলোঁ এন আৰ চি আৰু নাগৰিকত্ব আইনখনৰ সম্পৰ্কৰ কথা কাৰণ বিজেপি নেতাসকলে কৈ আছে বাৰে বাৰে যে এন আৰ চি প্ৰকাশৰ পিছতহে আমি এই বিষয়ে মতামত দিওঁ এইটো কেনেকুৱা কথা কি তাৰ লগত সম্পৰ্ক ক'ত হয়তো কিয় কৈ আছে তেওঁলোকে এইটো বুজিব পৰা নাই কিয় কৈ আছে কিন্তু মানে ধৰ্মৰ ভিত্তিত যিহেতু ভাৰতীয় জনতা পাৰ্টীয়ে বিদেশীৰ চিনাক্তকৰণৰ কথা কৈছে গতিকে কোন ধৰ্মৰ মানুহ কাৰ নাম কিমান আহে এই হয়তো প্ৰকাশ পোৱাৰ পিছত চাই লোৱাৰ পিছত হয়তো তেখেতসকলে মতামত আগবঢ়াব খুজিছে নেকি ডেট ইজ মাই এজামচন এইটো মোৰ ধাৰণা কিন্তু এন আৰ চি মনিটৰিঙৰ কামটো অযোধ্যা মহামান্য ছুপ্ৰিম ক'ৰ্টৰ মনিটৰিঙত হৈ আছে আৰু এইখনেই হৈছে আমাৰ জাতিটোৰ সুৰক্ষাৰ এটা ডাঙৰ এপাত অস্ত্ৰ গতিকে মই আশা কৰিম যে এই ক্ষেত্ৰত অন্ততঃ সকলোৱে নিৰপেক্ষভাৱে বিশেষকৈ যিসকল এন আৰ চিৰ কামত নিয়োজিত বিষয়া আছে সেইসকলে যাতে ছিনচিয়েৰলি কাম কৰে সেইটো আমি আশা কৰিছোঁ আপুনি ভাবে নেকি যে এনেকুৱা কথা হৈছে এতিয়া চাৰিওফালে আইন শৃংখলাৰ কথা কোৱা হৈছে অৰ্ধ সামৰিক বাহিনী অনাৰ কথা আহিছে আপুনি ভাবে নেকি যে কোনো শক্তিয়ে অপশক্তিয়ে এটা সাম্প্ৰদায়িক সংঘৰ্ষৰ বা ন্যস্তস্বাৰ্থ মহলে এটা সাম্প্ৰদায়িক সংঘৰ্ষৰ ফালে লৈ যাবলৈ চেষ্টা কৰিছে বা কৰিব এইখন খচৰা প্ৰকাশ হোৱাৰ পিছত যদি সামৰিক বাহিনী অৰ্ধ সামৰিক বাহিনী অনাৰ কথা গভমেণ্টে থিৰাং কৰিছে বা আনিব বিচাৰিছে তেতিয়াহ'লে তেনেকুৱা ইনফৰ্মেশ্যন যদি নাই তেতিয়াহ'লে এই কামটো বা ধাৰণাৰ ওপৰত ভিত্তি কৰিও হ'ব পাৰে কাৰণ এনেকুৱা কমিউনেল ভায়লেঞ্চ হ'ব বুলি দীৰ্ঘদিন আপুনি আপোনালোকৰ কৰ্মীসকলে কাম কৰি আছে তলত হয় আপোনালোকৰ এটা নিজস্বভাৱে ইণ্টেলিজেঞ্চে কি কৈছে বা দিয়ক আপোনালোকৰ নিজস্বটো এটা চোৰাংচোৱা বিভাগ থকাৰ দৰে এই কথা হয় হয় তেনেকুৱা এন আৰ চি প্ৰকাশৰ পিছত হয়তো তেনেকুৱা কিছু ঘটনা হয়তো বেলেগ ধৰণৰ মানুহে চাই থাকিব লাগে সকলোৱে আমাৰ আন্দোলনকাৰী সংগঠন দল সকলোৱে ভালকৈ সূক্ষ্মভাৱে লক্ষ্য ৰখা উচিত বুলি মই ভাবোঁ যাতে এই বিষয়টোক লৈ পেলাই কোনেও যাতে ভৱিষ্যতৰ দিনত ৰাজনীতি কৰিব নোৱাৰে ন কিন্তু এটা ডিজাইন এটা ব্লুপ্ৰিণ্ট মই মই চাওক এই যে সুপ্ৰিম কোৰ্টৰ যিটো কা নিৰ্দেশ গোটেই হস্তক্ষেপ কৰিব দিয়া নাই ৰাজ্য চৰকাৰে কিন্তু হ'লেও মুখ্যমন্ত্ৰী ডাঙৰীয়াকো এবাৰ মহামান্য আদালতে এবাৰ হুমকিও দিছে গতিকে ইণ্টাৰফিয়েৰেঞ্চ বিচৰা নাই গতিকে হয় আজি ষ্টেট গভৰ্ণমেণ্টৰ আজি বহু বিষয়াক আজি আমাৰ চৰকাৰে অদল বদল কৰিব নোৱাৰে এনেকুৱা পৰ্যায়ত প্ৰথম অৱস্থাত কৰিছিলে এতিয়া নোৱাৰে ক'ৰ্টৰ ইমান ষ্ট্ৰিক অৰ্ডাৰ আছে সেই কামটো এতিয়া মই আহিছোঁ ইটো ৰাজনৈতিক দিশ হ'লে যে এইটো সিদ্ধান্তৰ পিছত খচৰা অস্বাভাৱিকতা নাই ঘটনা হ'ব পাৰে তেনেকুৱা তেনেকুৱা ঘটনা পৰিঘটনা সংঘটিত আপুনি এনে এটা জটিল পৰিস্থিতিত বা ধৰক কোনো কোনো শক্তিয়ে চেষ্টা কৰিছে এটা সাম্প্ৰদায়িক সংঘ আৰু হয়তো সেইটোত এটা সাম্প্ৰদায়িক শক্তিসমূহৰ এটা নিজৰ এতিয়া বুজাব খোজা হৈছে যে হিন্দু বাংলাদেশীক আনি অসমীয়াৰ অস্তিত্ব ৰক্ষা এই ধৰণৰ কথা চলিছে এই কথাবোৰ পৰ্যবেক্ষণ কৰিছে হয় হয় গতিকে আপুনি এই সময়ত কি ভাবিছে কি ৰাইজৰ সকলো দল সংগঠন জাতীয় সংগঠন নিৰ্বিশেষে সকলো ব্যক্তিক সজাগ আৰু সচেতন হৈ থাকিবৰ কাৰণে বিনম্ৰ আহ্বান জনালো কাৰণ অসমৰ মানুহ কম বেছি পৰিমাণে কিন্তু ছেকুলাৰ গতিকে এনে পৰিস্থিতিত ইয়াত সাম্প্ৰদায়িক সংঘৰ্ষ হ'ব সাম্প্ৰদায়িক ঘনিষ্ঠ সম্প্ৰীতি বিনষ্ট হ'ব যুগমীয়া সম্প্ৰীতি সেইটো হ'বলৈ দিব নোৱাৰি গতিকে আমি সকলোৱে সাৱধান আৰু সচেতন হৈ থাকিব লাগে আৰু আপুনি কৈছে যে বিষয়াসকলে নিজৰ দায়িত্ব মানে ভালকৈ পালন কৰিব লাগে স্বাৰ্থ তেওঁলোকৰ ওপৰত হেঁচা আছে বুলি ভাবে নেকি আপুনি হয় তেনেকৈ ভবা নাই হেঁচা দিলেই দিগদাৰ আছে আমাৰ গভমেণ্টেও যদি বা বাহিৰৰ যিকোনো ফৰ্ছেও যদি হেঁচা দিয়ে যিটো গম পালে ছুপ্ৰিম কোৰ্টে বহুত ষ্ট্ৰিক্টলি মানে ব্যৱস্থা ল'ব এইটো মই ভাবোঁ নহয় এতিয়া মই বাৰে বাৰে ক'ব খুজিছোঁ যে ইয়াত বাস্তৱত কিছুমান ৰাজনীতি আছে সেই ৰাজনীতিবিলাকে বহু সময়ত মানুহৰ আৱেগ অনুভূতিক নিয়ন্ত্ৰণ কৰে গতিকে সেইখিনিত আৰু ন্যায়ালয়ে আহি একো কৰি দিব নোৱাৰে সেইকাৰণে আমি এনেকুৱা কিছুমান প্ৰৱণতা দেখা পাওঁ যেন কোনো কোনো শক্তিয়ে এই খচৰা এন আৰ চি প্ৰকাশ হ'বলৈ ৰৈ আছে আৰু ক'ত ক'ত ইয়াৰ মাজত সম্পৰ্ক স্থাপন কৰিব খুজিছে কৰি পেলাই হয়তো এটা আমি নিবিচৰা পৰিস্থিতি এটা তেওঁলোকে ইয়াত সেইটো দুৰ্ভাগ্যজনক হ'ব সেইটো ৰাজ্যখনৰ কাৰণে দুৰ্ভাগ্যজনক হ'ব আৰু সেই তেনেধৰণৰ ঘটনা সংঘটিত কৰিবলৈ পৰিকল্পনা কৰিলে অসমৰ মানুহে কিন্তু আপোনাৰ বা কি ধাৰণা হয় কিমান মানুহ বাট পৰিব বুলি ভাবে আপুনি আপুনি অসম আন্দোলনৰ এগৰাকী চাওক এইটো সঠিক তথ্য কৈ দিয়াটো বহুত টান আজি তৰুণ গগৈ ডাঙৰীয়াই এটা সময়ত অঁ চাওক পিছদিনাই সুৰ সলাই দিলে তেনেকৈ কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন অফিচাৰেও কয় আকৌ সুৰ সলাই দিয়ে তো সঠিক তথ্যটো এতিয়াহে হয়তো পাম মোৰ মনত সেই আশাটো আছে কিন্তু এতিয়াও যি কনফিউজন আহি আছে যোৱা দিনবিধাত যিবিলাক চৰ্চা চলিছে আমাৰ সমাজত গতিকে সেই চৰ্চাটোৱে আকৌ আমাৰ সন্দেহ ঘনীভূত কৰিছে যে আচলতে আচ্ছা এই সংখ্যাতো আকৌ হ'ব এই সংখ্যাক লৈতো আকৌ ৰাজনীতি হ'ব সমস্যা হ'ব হ'ব পাৰে হ'ব পাৰে তেনেধৰণে আমাৰ বহুত প্ৰসংগ আহিছিল কিন্তু সময়ে আমাক সেই সুবিধা নিদিলে হয়

ৰাইজৰ ধমনী মানে তেজ আঞ্চলিকতাবাদ যিধৰণে বৈছে আঞ্চলিকতাবাদৰ সপক্ষে মই গভীৰ আশাবাদী আৰু মোৰ বিশ্বাস যে অসমৰ বিশ্বাস যে ভাল হ'ব আৰু অসম গণ পৰিষদক ৰাইজে ভাল পায় আৰু যেতিয়াই দেখে যে অসম গণ পৰিষদৰ কোনোবা কৰ্মীয়ে এইটো বেয়া কাম কৰিছে সেইটো একেবাৰে বৰদাস্ত নকৰে সহ্য নকৰে গতিকে ৰাইজক খালী মই এটাই আচ কথা দিব খুজিছোঁ যে মই আমি কেতিয়াও ৰাইজৰ স্বাৰ্থৰ বিপৰীতে নাযাওঁ কিন্তু আমাৰ বিৰুদ্ধেও ষড়যন্ত্ৰ চলিব বিভিন্ন ফ'ৰ্চৰ চলিব গতিকে এই যাতে ৰাইজে ঘপক কৰে এনেবোৰ ষড়যন্ত্ৰত অবিশ্বাস নকৰে তাৰ প্ৰতি মই ৰাইজলৈ বিনম্ৰ আহ্বান জনাইছোঁ আৰু অজিত দা আপোনাক বহুত বহুত ধন্যবাদ জনাইছোঁ কাৰণ এটা জটিল মুহূৰ্তত এটা বিতৰ্ক হৈ আছে আপুনি যিটো কথা কৈছে আমাৰ ওপৰত সন্দেহ অবিশ্বাস আনি দিয়া হৈছে গতিকে তেনে মুহূৰ্তত আপুনি মোক এই ইণ্টাৰভিউটো লৈ এই কথাখিনি পৰিষ্কাৰ কৰিবলৈ সুবিধা দিয়াৰ কাৰণে মই বহুত বহুত ধন্যবাদ এয়া আমাৰ ৰাইজৰ হৈ মানে আমাৰ এটা দায়িত্ব দায়িত্ব বুলি আপুনি এগৰাকী নেতা আপোনাক আমি কিছু কথা সুধিব লাগিব হয় আপুনি পৰিষ্কাৰ কৰিব লাগিব হয় হয় গতিকে আজি আপুনি বহুত ব্যস্ততাৰ মাজত এই অনুষ্ঠানত অংশগ্ৰহণ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ ধন্যবাদ আজি আকৌ আমি তেনেকুৱা পৰিস্থিতিত লগ পোৱাৰ আশা কৰিছোঁ ধন্যবাদ আজি